Hello and welcome to AVP, Assamese Visual Portal, Oxomor prothomto entertainment channel. Aro kotha ta kom apra. Aji amar prothom episode Tarokar Monor Kotha start koribo loisu. Pun prothomote moi Zerifa Wahid আমার অনুষ্ঠানলৈ স্বাগতম জনাইছো জয় বাবা আৰু মই মানে কি কও আপোনাক অকমান আগতে কথাখিনি পাতি আছিল আপোনাৰ লগত বহিব পাই মই হসাগে আই এম ফিলিং সো ব্লেসড না হসাগে কৈছো মানে আমি আগতে যেতিয়া কলেজত থাকোঁতে তিতিয়াৰ পৰা আপোনাক দেখি আছো ধুনিয়াকে চাইছো আৰু বহুত আশা আছিল যে মই জয় বাবাৰ লগত এদিন বহিম ফটো তুলিম কথা বতৰা পাতিম পাতিছো নৰ্মেলি জাষ্ট এনেকৈ পাতিছোঁ কিন্তু আজি প্ৰথম আমাৰ এবিপিৰ যোনটো আমাৰ এপিচ'ড ষ্টাৰ্ট কৰিব লৈছোঁ তাৰকাৰ মনৰ কথা তাৰ প্ৰথম এপিচ'ড আপোনাৰ দি ষ্টাৰ্ট কৰিব লৈছোঁ সঁচাকৈ আই এম ফিলিং ভেৰি ভেৰি থেংকফুল টু গড সঁচাকৈ বৰ ভাল লাগিছে আপোনাৰ কেনেকুৱা লাগিছে সেইটো কওক থেংক ইউ ফাৰ্ষ্ট অফ অল ৰোহন থেংক ইউ ফৰ ইনভাইটিং মি এণ্ড এবিপিৰ ভিউৱাৰ্ছসকলক ফাৰ্ষ্ট অফ অল আই শ্বুড গিভ মাই লাভ মই অভিনন্দন জনাইছোঁ সকলোকে আৰু এ ভি পিৰ দিছ ভেৰি ভাইভেচিয়াছ এণ্ড ভাইব্ৰেণ্ট এণ্ড ভেৰি এনাৰ্জেটিক টীমটো মই আই হেভ চিন মই লাইভ দেখিছোঁ এ ভি পিৰ এণ্ড আই ৰিয়েলি ফিল ডেট এ ভি পি উইল গ' আ লং ৱে এণ্ড যিটো তেওঁলোকৰ ইউ ন' চৰ্ট অফ আপোনালোকৰ চবৰে আপুনি তুমি বুলি কওঁ দেই লেট মি নট চে আপুনি চ' সকলোৰে যিটো এনাৰ্জি যিটো এনথুজিয়াজম আই এম ভেৰি শ্বৰ দেট ইট উইল ৰিয়েলি ক্ৰিয়েট চাম চৰ্ট অফ আ ভেৰি বিউটিফুল ইম্পেক্ট অন ইয়ৰ ভিউৱাৰ্ছ মাইণ্ড এণ্ড ইট উইল গ' আ লং ৱে চ' আই এম হেপ্পী দেট আৰম্ভণিতে জাৰ্ণিৰ একেবাৰে আৰম্ভণিতে আই কেন বি এ পাৰ্ট অফ এ ভি পি এণ্ড আই এম ফিলিং হেপ্পী And because all are happy, happy people and energetic people here. কি হয় ইমান মৰম নিস্বাৰ্থভাৱে যেতিয়া পাওঁ কাৰোবাৰ পৰা তেতিয়া এনেকুৱা লাগে যেন ইউনো ভগৱানে কিবা আমাক এটা স্পেচিয়েল ব্লেছিং দি পঠিয়াইছে আশীৰ্বাদ দি পঠিয়াইছে যিটো বস্তু মোৰ মাও সদায় মোক কয় যে যেতিয়া তুমি কিবা এখন গামোচাই পোৱা শৰাই এটা পোৱা সদায় সেইটো সহ সন্মানেৰে ঘৰলৈ লৈ আহিবা আৰু সেইটো খুব শ্ৰদ্ধাৰে আনিবা কাৰণ কোনোবাই যদি তোমাক এখন মৰমত গামোচাও পিন্ধাইছে সেই গামোচাখনৰো এটা মূল্য আছে যে তাত বহুত মৰম সোমাই আছে আশীৰ্বাদ সোমাই আছে চ' ইয়েছ আই ফিল ভেৰি ভেৰি হেপ্পী এণ্ড ভেৰি ব্লেছড শুই উঠিয়ে ফাৰ্ষ্ট থিং ডেট আই ৰিয়েলাইজ ইজ ডেট ইয়েছ মানুহৰ নিস্বাৰ্থ মৰম পোৱাটো খুব ডাঙৰ কথা কিন্তু আজিকালি পৃথিৱীত য'ত পৃথিৱীখন ইমান ব্যস্ত হৈ গৈছে সকলো মানুহ ইমান নিজৰ নিজৰ জীৱনত ব্যস্ত কিন্তু যেতিয়া সেই ব্যস্ততাৰ মাজতো এতিয়াতো মাস্কখন পিন্ধি থাকিলেও চিনি পায় মানে আই থট আগতে কি হৈছিল চিনি নাপাইছিল মোক ইন দ্য চেন্স যে তেওঁলোকে ভাবে যে চিনেমাত দেখা জেৰিফা ৱাহিদৰ একেবাৰে বেলেগ এটা ইমেজ এটা দেখে মানে য'ত মোৰ স্ক্ৰীণ ইমেজ আৰু মোৰ ৰিয়েল লাইফ ইমেজৰ মানে মোক ফেচখনৰ অকণমান চিমিলাৰিটিটো কম আই লুক ডিফাৰেণ্ট অন স্ক্ৰীণ এণ্ড আই লুক ডিফাৰেণ্ট অন ইন ৰিয়েল লাইফ কিন্তু এতিয়া আচৰিত কথা মই নাজানো কিয় মানুহে সদায় মই মাস্কখন পিন্ধি থাকিলেও গম পায় যে বাইদেউ ভালে আছে এনে মই তেওঁ কওঁ আপোনালোকে মোক চিনি পাইছে কৈছে মই পাইছোঁ চকুযোৰে চিনি পাইছোঁ মানে চ' ষ্ট্ৰেঞ্জ আগতে ঠিক আছে যেতিয়া মানুহে চিনি পায় সকলোৱে ইমান মৰম দিয়ে আৰু একদম লাগিলে বহুত ব্যস্ত জেগাতে হওক ঘপককৈ চিনি নাপায় বাট ছাডেনলি যেতিয়াই চিনি পায় তেতিয়াই দ্য কাইণ্ড অফ এনথুজিয়াজম দ্য কাইণ্ড অফ লাভ তেতিয়া নিজকে খুব স্পেচিয়েল যেন লাগে আৰু তেতিয়া বাৰে বাৰে সেইটোৱে ফিল কৰোঁ যে এই গোটেইখিনি মৰম যে পাইছোঁ এই মৰমখিনি বিনিময়ত আমি কি দিব পাৰিছোঁ ছ'চাইটিক সেই প্ৰশ্নটো বা সেই ফিলিংটো মোৰ মনত এনি টাইম আহি থাকে চ' ইটছ এ ভেৰি ৱাট ইউ কল দেট ইট শ্বুড বি ৰেচিপ্ৰকেল আজি যদি মই ইমান মৰম পাইছোঁ মোৰ অনবৰতে মনত সেই ভাৱটো আহি থাকে যে য়েছ সেই মৰমখিনি বিনিময়ত আই ইটছ মাই ৰেছপনচিবিলিটি to give something to the society or to the people who love me actually hetu mor cinema joriyate hok ba mor social activities or joriyate hok samajor proti thoka mor dayabaddhata ba samajor proti thoka mor kichu kam ji moi koribo paru within my capacity and my capability moi bhabu je hekini koratu eta mor daitto aru cinema buru ami ene dhoronor cinema koribo lage jibur cinemae audience ok korbat jete you know
sort of কি কয় ইনফ্লুয়েন্স পজিটিভলি ইনফ্লুয়েন্স কৰিব পাৰে মই তেনেকুৱা ধৰণৰ সিনেমা কৰিব বিচাৰো ইট মাইট বি আ হিউমৰাস ফিল্ম লাইক পিকু যত দেউতাক আৰু ছোৱালীৰ যিটো মৰমৰ সম্বন্ধ সেইটো দেখুৱাইছে অৰ ইট কেন বি এনি ছাচ ফিল্মছ য'ত মানুহে হিউমৰ পাব মানে দে মাইট বি আ লাভলি লাভ ষ্টৰি অৰ ইট কেন বি আ ষ্টৰি অফ ইমেনচিপেশ্যন এনিথিং মই ভাবোঁ যে মোৰ কামৰ যোগেৰে মই সেই মৰমখিনি মানুহক যেন উভতাই দিব পাৰোঁ দেট ইজ মাই ফিলিঙত নাই সত্য কথা বা আপোনালোকে যিমানখিনি আমাৰ ৰাইজৰ বাবে যি যি কৰিছে আৰু মেইনলি হৈ গ'ল আপোনাৰ এণ্টাৰটেইনমেণ্ট আপোনাৰ মানে আমাৰ ৰাইজৰ কাৰণে যি যি আপোনালোকে এণ্টাৰটেইন কৰিছে সেইটো একচুৱেলি বহুত সেইটো চবে কৰিব নোৱাৰে কিন্তু এইখিনিতে মই আপোনাক সুধিব বিচাৰোঁ যে আপোনাৰ এই জাৰ্ণিটো আপোনাৰ ষ্টাৰ্ট কেনেকৈ হৈছিল একদম আনপ্লেন কোনো প্লেনিং নাছিল এণ্ড আই ৱাজ আ ভেৰি ভেৰি বেড এক্টৰ আই শ্বুড টেল ইউ ইনফেক্ট মই স্কুলত আছিলোঁ একেবাৰে সৰু আছিলোঁ তেতিয়া মোৰ খুৰা এজনে মোক ঘৰুৱা এটা ফাংচনত পাই পেলাই মোক ক'লে যে তুমি চিনেমা কৰিবা এণ্ড দুলু জামাল খুৰা আৰু তেখেতক মই এতিয়াও আই থেংক হিম যে তেখেতৰ কাৰণে আজি মই চিনেমাত এতিয়ালৈকে আছোঁ আৰু তেখেতে তেতিয়া মোক ক'লে যে এখন চিনেমা হ'ব তুমি এক্টিং কৰিবা চ' আই ছেড অ'কে এণ্ড ইভিনিং আমাক নোকোৱাকৈ আগতেতো তেনেকুৱা নাছিল ন যে ফোন কৰি মানুহ ঘৰত আহিব ছাডেনলি প্ৰডিউচাৰ ডিৰেক্টৰ খুৰা দুলু জামাল খুৰা তেওঁ আহিছে সকলো আহিছে এণ্ড আমাৰ ঘৰত আৰু তাৰপিছত মোক কৈছে যে তোমাৰ চবতছে ফেভৰেট ফ্ৰকটো পিন্ধি আহা এণ্ড চ' মই ফেভৰেট ফ্ৰকটো পিন্ধি আহিছোঁ আৰু তাৰপিছত মোক কৈছে যে অ'কে চালে আৰু ডিৰেক্টৰে চালে তাৰপিছত ক'লে অ'কে আমাৰ চিনেমাখনত তুমি এক্টিং কৰিবা দেই তেতিয়া মই বোলো মা দেউতাক সুধিব লাগিব মা দেউতা বহি আছে চ' মা দেউতাও ক'লে যে যদি তুমি পঢ়া শুনা যদি হেম্পৰ নহয় চ' তেতিয়া তুমি কৰিব পাৰা এণ্ড চ' দ্য জাৰ্ণি ষ্টাৰ্টেড আৰু কি হয় প্ৰথম চিনেমাখনত যেনিবা মই কিতাপ চিতাপ লৈ যোৱা নাই বিকজ ফৰ চিনেমাখন মই নাজানো হাউ ইট ইজ গয়িং টু বি চ' ৰাতিপুৱাই স্কুল খতি হয় ৰাতিপুৱা 9 বজাত কল টাইম দিয়ে 12 বজালৈকে গাড়ীখন নাহে জোতা মোজা পিন্ধি তাতেই টোপনি যাওঁ আৰু তাৰপিছত আকৌ জগাই পেলাই লৈ যায় আকৌ ৰাতি সিফালে বহুত দেৰি হয় শ্বুটিঙত এণ্ড সেই চিনেমাখন শেষ কৰি প্ৰথম মোৰ চিনেমা অভিমান আছিল 1989 অভিমান তেতিয়া আমাৰ অতি শ্ৰদ্ধাৰ প্ৰয়াত বিজু ফুকন তেখেত হিৰো আছিল পূৰৱী শৰ্মা হিৰইন লিড হিৰইন আৰু তপন দাস আছিল এণ্ড মোক খুব ভাল লাগে ইমান সুন্দৰ এক্টিং কৰে আৰু চেতনা দাস তেখেতে ধেমালি কৰি থাকে দিনটো ছেটটোত মানে ইট ইজ লাইক বিউটিফুল ছেট আৰু খুব ফূৰ্তি লাগি থাকে মনটো খালি মই সেইটোৱেই দিগদাৰ পাওঁ যে ৰাতি ইমান ৰাতিলৈকে শ্বুটিং কৰে ৰাতিপুৱা কল টাইম দিয়ে এটা গাড়ীখন নাহি আচৰিত জ্যোতিনগৰত এটা ঘৰত হৈছিল তাৰপিছত আমাৰ গানবোৰৰ শ্বুটিং হৈছিল চন্দ্ৰপুৰ তেতিয়া আকৌ চন্দ্ৰপুৰ বৰ ধুনীয়া আছিল লেকখনত হৈছিল চৰি চান্দুবি ন চন্দ্ৰপুৰ চান্দুবি লেকখন খুব ধুনীয়া আছিল তাত আৰু আৰু তাৰপিছত বিজু ফুকন আৰু আমাৰ পূৰৱী শৰ্মা তেখেতৰ হেৰি আছিল গানৰ শ্বুটিং তাৰপিছত এইফালে তপন দা আৰু পূৰৱী শৰ্মাৰ তেওঁলোকৰ হেৰি আছিল পূৰৱীবাৰ মানে গানৰ ছিকুৱেঞ্চ আৰু মই একদম এনেকৈ চাই থাকোঁ আৰু তাৰপিছত আৰু আমাৰো গানৰ আমাৰ এটা গান আছিল মানে মই মোৰ বাইদেউ হৈছিলতো তেওঁ বেবী বা মানে পূৰৱী বা তাৰপিছত আমাৰো গানটো শ্বুটিং হয় ইট ৱাজ চ' মাছ ফান আৰু মানে খুব ভাল লাগিছে কিন্তু মই কেতিয়াও শ্বুট এক্ট্ৰেছ হ'ম বুলি মই কেতিয়াও ভবা নাই আৰু মোৰ ফাৰ্ষ্ট শ্বটটো ৱাজ ওৱান টেক অ'কে কিন্তু ছেকেণ্ড শ্বট ৱাজ চ' বেড যে মই 4-5 ইমানবোৰ টেক্স দি আছোঁ আমনি লাগি গৈছে মোৰ নিজৰে আৰু মোৰ এনেকুৱা লাগিছে চব চবেইটো আমনি পাইছে চাগে মোক দেখি চ' আই ৱাজ ভেৰি আনপ্ৰেডিক্টেবল এইটো শ্বট ভাল এইটো শ্বট বেয়া আকৌ নেক্সট শ্বটটো মে বি ভাল হৈ যায় চ' মই ভাবিলোঁ ইয়াতে সামৰিলোঁ আৰু জাৰ্ণি ইজ অ'ভাৰ এণ্ড যেতিয়া ৰিলিজ হৈছে এভৰি ওৱান মানে প্ৰিমিয়াৰ শ্ব' হওঁতে চবেই আহি যেতিয়া এনেকৈ এনেকৈ একদম গালত ধৰি ধৰি মৰম কৰিছে কৈছে এই এইজনী আমাৰচোন অকণমানি মৃদুলা বৰুৱা ওলালে অ'কে আৰু খালি শ্বুটিঙৰ সময়ত এটা ঘটনা হৈছিল যে আমি এই একেলগে মই বেবী বা তপন দা আৰু বিজু আংকেল আমি একেলগে শ্বুটিঙত যাওঁ আৰু তেতিয়া যেতিয়া তেওঁলোকৰ শ্বুটিং হৈ থাকে মই আৰু বিজুদা আমি এনেকৈ খোজকাঢ়ি আছোঁ আৰু ৰাস্তাটোত তাৰপিছত বিজুদাই মোক কৈছে এনেকৈ চাই পেলাই কৈছে যে হেৰি মা তোমাৰ কিন্তু এক্টিং কৰিব পৰা কেপেবিলিটি আছে দেই গতিকে তুমি হেৰি কৰিবা তুমি কিন্তু ডাঙৰ হ'লে এক্ট্ৰেছ হ'বা তেওঁ মই বোলো অ'কে এণ্ড তাৰপাছত তেওঁ মোক তেখেতৰ বহুত কামত ল'লে ইউনো তেওঁ যিয়ে কাম কৰে চিৰিয়েলেই কৰিব খুব সুন্দৰ তেওঁ চিৰিয়েল কৰিছিল অতিক্ৰম বুলি এখন খুব সুন্দৰ চিলড্ৰেন ফিল্ম কৰিছিল তাৰপিছত এনেকৈ যিমান যি তেওঁ প্লেন কৰে সামহাও হি হেজ মি ইন হিজ মাইণ্ড
and I'm so grateful to him karon mor mane pathfinder buliye kobo pari je arambhonite teo he muk mane sage maybe feel korale that I should become an actress aro simultaneously hekini homoyote ki hoy durdarshan or bahut serials hoy asil aro hekini homoy cinema hoy asil so cinema aro serial ma suddenly busy hoy gelo aro ki hoy shooting ot gole I need to carry my books because my matric porikhar agoloke shooting kori asu 14 din 12 din agoloke moi ekhon serial kori asilu sinaki huri tat prayato bijoy shankar asil teo mor deuta hoisil so it's a beautiful family serial ekhon asil tat mane mor eta porha room asil jot moi kitab pohu mane apunar specially eta room di dise je alopan homoy porhibi ako kam oh ekdom short loy mo ula sake manage hoisil le absolutely mor ma deutai mok deutai loi jay ni mo suitcase heri kitabor bag e erit hoye he cameraman help kore amar bijoy shankar tekhete help korisil tekhete mok maths porhaisil science porhaisil setor bitor aru mor titi amar prayat mrinal kanti das teo ftii pa pass hoy just notun koi ahise so titi moi mrinal uncle boli matisilu pisor mok khub laj lagise etia jeta mane tekhet etia nai bortoman jetia ami dangor hoy gulu aru tetia moi mrinal da koi dilu lajote so গতিকে তেওঁলোকে ইমান মৰম কৰিছিল পঢ়া শুনাও হৈ থাকে মোৰ ইনফেক্ট ল লৈকে মানে মই যেতিয়া ল পৰীক্ষাও দিছো তেতিয়ালৈকে মই শ্বুটিং কৰি আছো আৰু আই অলৱেজ সে যে আমি যতেই শ্বুটিং কৰিব যাওঁ এখন পঢ়া টেবুলৰ আয়োজন কাইণ্ডলি কৰি দিব যাতে অফ টাইমত আই নিড টু ষ্টাডি কাৰণ সমুখত পৰীক্ষা থাকে সদায় বা মই গ্ৰেজুৱেশ্যন কৰি থকাৰ সময়ত নেকি নহয় তেতিয়া মোক বেলেগ এটা পৰীক্ষা চলি আছে গুণগুণ গানে গানে চ' তাত তাতো সেইটো ব্যৱস্থা কৰি দিছে আমাৰ বিদ্যুতদায় বিদ্যুতদাও নাই এতিয়া পৃথিৱীত তেওঁ ইমান বুজিয়ে নহয় ইনফেক্ট মই আৰু এখন চিনেমা বিদ্যুতদায় মোক যেতিয়া ফোন কৰিছে যে জৰিফা এখন চিনেমাত তুমি এক্টিং কৰিব লাগে ল ফাইনেলৰ পৰীক্ষা আছে চ' মই বিদ্যুতদাক কৈছোঁ মই যে বিদ্যুতদা মই চাগে পৰীক্ষাটো দিব মানে পৰীক্ষা দিব লাগিব চিনেমাখন নোৱাৰিম কৰিবলৈ আপুনি বেয়া পাব নেকি মোক কৈছে মই বেয়া পাম যদি তোমাৰ পৰীক্ষা ভাল নহয় যদি তুমি আজি ঠিক আছে নাই কৰা ইটছ অ'কে কিন্তু তুমি পৰীক্ষাটো ভাল কৰিবা চ' মই মানে আই গট এ পজিশ্যন যেতিয়া ল পাছ কৰিলোঁ এণ্ড হি ৱাজ ভেৰি হেপ্পী কিন্তু আই এম চ' গ্ৰেটফুল টু অল অফ দেম বিদ্যুৎ চক্ৰৱৰ্তী বিজু ফুকন তেওঁলোকে মোৰ ইনিচিয়েল ডেইজত তেওঁলোকে মোক গড় দিছে বুলি ক'ব পাৰি এণ্ড আই উইল অলৱেজ বি ভেৰি গ্ৰেটফুল টু So unplanned journey but very planned with I started growing up কিন্তু এটা কথা বা আজিকালি যেতিয়া আমি চাওঁ মানে সদায় সেইটো হয় জেনেৰেশ্যন ৱাইজ বস্তুবিলাক সদায় মানে চেঞ্জ হয় কিন্তু এটা মই কথা কওঁ যে আপুনি যেতিয়াতো মানে এক্টিংটো এজ এ কেৰিয়াৰ লৈ পিনেও আপুনি ষ্টাডিজখিনি মানে এইটোকে কেৰি কৰি আছিল নে আপুনি ভাবিছিল যে নহয় মই ষ্টাডিজটো কৰি থাকোঁ আৰু এক্টিংটো মই মানে এজ এ হবি বা যেতিয়া পাইছোঁ কৰিম বা তেনেকুৱা ভাবিবলৈ সময় নাপালোঁ টু বি ভেৰি অনেষ্ট বিকজ আই ৱাজ ভেৰি ইয়াং আৰু মানে কি হয় ছেটত আৰু ইমানবোৰ কাম একেলগে কৰি থাকোঁ যে ষ্টাডিজ থাকে আৰু একেলগে দুখন চিৰিয়েলৰ কাম কৰিছোঁ বা এখন চিৰিয়েল এখন চিনেমাৰ কাম কৰিছোঁ বা এটা সময়ত এনেকুৱা হ'ল যে মই চাৰিখনমান চিনেমা একেলগে কৰি আছোঁ ক'ৰবাত মই পেচৱৰ্ক কৰি আছোঁ ক'ৰবাত শ্বুটিং কৰি আছোঁ ক'ৰবাত ডাবিং কৰি আছোঁ তেনেকুৱা আৰু মানে দৌৰি ফুৰিবলগীয়া হয় চ' সময়ত মই সেইটো কথা ভবা ন মানে নাভাবিছিলোঁ যে মই অ'কে এই এইটো কেৰিয়াৰ হিচাপে লৈ মই এটা সময়ত যিটো মোৰ প্ৰফেশ্যন হ'ব দিছ ইজ গুইং টু সেই তেনেকৈ ভবা নাছিলোঁ চাগে যাৰ কাৰণে মই ল পঢ়িলোঁ বা ল লয়াৰ হ'লোঁ আৰু এট দ্য ছেইম টাইম দে ৱৰ চাম পিপল যিসকলে মই সৰু আছিলোঁ বাট আই ডোণ্ট ন' তেওঁলোকে কেতিয়াবা হয় যে দে ডিডন্ট ৱান্ট মি টু বি ছাকচেছফুল মেবি তেনেকুৱা মই তেনেকুৱা মানুহ পাইছোঁ য'ত যোনে মোক অলপ ফুল কৰিছে নকৰা মই বহুত তেনেকুৱা প্ৰজেক্টছ মোৰ হাতৰ পৰা ওলাই গৈছে তেতিয়া মোৰ মনটো অলপ বেয়া লাগে মই গম পাওঁ যে অ'কে অ'কে এওঁলোকে মোৰ অকণ বেয়া কৰিলে বাট এনিৱেজ কিন্তু তাৰ আগত যেতিয়া একেবাৰে সৰু আছিলোঁ এজন জাৰ্ণেলিষ্টে বৰ সুন্দৰ আৰ্টিকেল এটা লিখিছিল উইচ আই শ্বুড ছে তাত মানে লিখিছিল কেইবাগৰাকী এক্ট্ৰেছেছ ওলাইছে ঠিক 1989ত এণ্ড গোটেইকেইগৰাকী এক্ট্ৰেছ মোতকৈ ডাঙৰ আই ৱাজ এ চাইল্ড আৰ্টিষ্ট চ' মই এক চাইল্ড আৰ্টিষ্ট হিচাপেহে আহিছোঁ ইট মাইট হেপেন যে চাইল্ড আৰ্টিষ্ট হৈয়ে মই শেষ কৰিলোঁ মোৰ কেৰিয়াৰ হিৰইন নহ'বও পাৰোঁ কিন্তু তেখেতে এটা আৰ্টিকেল লিখিছিল যে মৃদুলা বড়ো আৰু বিদ্যাৰৰ ঠাই কোনে ল'ব পাৰিব চ' বাকী বহুত এক্ট্ৰেছেছসকলৰ কথা খুব ধুনীয়াকৈ লিখিছে কিন্তু মোৰ কথা বেয়াকৈ লিখিছে কৈছে যে জৰিফা ৱাহিদৰ মানে
heroin khulab kunu dhoronor hari nai mane kunu angular pura mane gun nai yeah so teketor teketor bhobishyot as an actress nai we don't see a future for her and mo deuta imane okora je he newspaper khon pelai dibo pare instead of that te ronga asma I was very sad. I said, no, I'm not going to do that. Recently, I was told half of the story. It's almost like it's a Kobona pie from 1990 to 2030 years in one profession. So, my 30 bosor hoi gol, which I don't want to celebrate. No, le manhe bhai, mur 50 bosor mano celebrate bhai bo. So, kino mago the moi deuta kosu mosi ek otha tu kino mod ma sopo ke komite tu ma kotha. Tu ma kihe paisil ronga asmari mo table or thekhon paper thoi jabole, and maybe he newspaper ko netiyo gorbatas. And I want to frame it. Hope he tu di apna ata bolle. Naja no, ata inner soul apna enukata whole sake bolle noy mod ek. No, nothing dramatic, nothing. Nothing. I was just sad. I was thinking, "Hari, moinu imanu jono ki bea kori luje." Teo ekdom mor kotha enneki likhi dile ja mor heroine khulab ekui nai. Mane eta hoy no you cannot demoralize a child. I was a child. I was not even a grown up girl. I was just in my very early teens. Not even in my teens. Yeah, maybe yeah. No, not even in my teens. Titiya mane teenage ohai nai. So, what do you think? One should not do that. That's a different thing. In fact, I was saying that there was a newspaper, I'm an ice baby. I was not. I'm not like that. You are like sister. Apuni hosa kotha ko. Jenake baaye joniye jenake kotha bilak bujaye koy mele. Amar karone. Te baki kini mo na jan. Amar karone eitu bostu koribi eitu bhal hobo, beya hobo eitu no koribi. Mane you are very loyal to your brothers by apne guru black or karne joto buja bola yes mai kini bujhu ja mane moi to dekha nai yeah otherwise swa mohe ar moi ekhon frame koi thom ya মই আপোনাক অথনি কৈছো নহলে মই হাহকে নকৰিলো তেন যে আপোনাক মই প্ৰথম এপিসোডটো মাতিম আৰু আপোনাৰ লগত মই বহি পিনে মই কথা পাতিম বাট ইটস নাইস ন কি তোমাৰ মনৰ কথা কৈ ভালো লাগে আই লাইক ইট নাও দে সঁচা কথা কৈছো কিন্তু ভাই এটা কথা কওক সেইটো টাইমত যেতিয়া আপোনালোকে শ্বুটিং শ্বুটিং কৰিছিল হেনটেন মানে তেতিয়া আৰু আজিৰ যুগত আপুনি ইমান বছৰ হৈ গ'ল এজ ইউ সেড যে 30 ইয়ার্স সো 30 ইয়ার্স মানে ধৰক 10 বছৰ কিয় যদি ভাগ কৰো ইউ মাইট হেভ সিন 3 জেনারেশন তো তিনটা জেনারেশনৰ কিমান কি কি ডিফারেন্স দেখিছে ইয়েস ডিফারেন্স টু মই হেটৱে দেখিছো আগতে বস্তুবোৰ আৰু এডভান্স আছিল যেতিয়া বিজয় শঙ্কৰ তেওঁলোকে একটিভলি সিনেমা বা হেৰি কৰি আছিল বিজু ফুকন তেওঁলোক নিপন গোস্বামী বীৰমিৰলা বৰুৱা বিদ্যাৰা পূৰ্ণিমা পাঠক হৈকিয়া প্ৰাঞ্জল হৈকিয়া এই গুটি জেনারেশনটো তপন দাহত তেওঁলোকে যেতিয়া শ্বুটিং কৰে নহয় সঁচাকৈ চাই থাকি ভাল লাগে ইট ৱাজ লাইক প্ৰপাৰ চিনেমা কালচাৰ তাত তেতিয়া মিউজিকবিলাকো ভাল আছিল ষ্টৰি ভাল আছিল কেৰেক্টাৰিষ্টিকেলি অসমীয়া চিনেমা চব বস্তু অৰিজিনেল ভাৱ এটা হয় ইউ ন' তাৰপিছত এটা সময় আহিলে য'ত হিন্দী চিনেমাটো আহিছে যে হিন্দী চিনেমাৰো ইউ ন' কণ্টেণ্টছবিলাক নাইকিয়া হৈ গ'ল ভাল কণ্টেণ্টছ নাই অনলি ফাইটছ এণ্ড অদ্ভুত গান মানে অদ্ভুত অদ্ভুত গান কি খুল গেয়া কিস্মত কা তালা কাইণ্ড অফ গান ওলালে তেওঁলোকেও বেয়া ফেজ এটাৰে গৈছে চ' আমিও বেয়া ফেজ এটাৰে গৈছোঁ তেতিয়া ৰেপ্লিকেশ্যন অফ বলিউড ফিল্ম তেওঁলোকেতো বেয়া চিনেমা বনাই আছিলে আমিও আকৌ ৰেপ্লিকেট কৰিছোঁ বেয়া বস্তুবোৰো আমি ৰেপ্লিকেট কৰিছোঁ কিন্তু এটা ভাল হ'ল যে আই ষ্টাৰ্টেড অফ এজ এ চাইল্ড আৰ্টিষ্ট যেতিয়া মই একদম দ্য প্ৰাইম অফ বিজু ফুকন এণ্ড মৃদুলা বৰুৱা বিদ্যা ৰাও তেওঁলোকক দেখিছোঁ মানে বিদ্যা আণ্টি যেতিয়া আহে দেখিয়ে ভাল লাগে ইউ ন' এণ্ড মৃদুলা বৰুৱা যেতিয়া আহে একদম মানে গডেছ আৰু ইমান মৰম লাগে আৰু পূৰ্ণিমা শইকীয়াক মই সদায় ভাবা দীঘল ওখ ছোৱালীজনী মানে দিজ আৰ লাইক আইকনছ আমাৰ কাৰণে চ' তেওঁলোকে এটা এটা ফেজ এনজয় কৰিছে একদম পিয়'ৰ চিনেমা এনজয় কৰিছে
তারপর অলপ তো বেয়া হল বাৰু তারপর আমি বিলাক আহিলো ফ্রম 99 অনওয়ার্ডস মেবি যেতিয়া হিয়া দিয়ানিয়া হিট হল তারপর সিনেমাবোৰ স্টার্ট হল হৰি কৰা সো সেইখিনি সময়ও ধুনীয়া আছে বিকজ তেতিয়া কি হৈছিল যে কমার্শিয়াল সে আমি ইউজিং দ্য ওয়ার্ড কমার্শিয়াল কমার্শিয়াল অসমীয়া সিনেমা হৈছিল যিবোৰ অডিয়েন্স ফ্রেন্ডলি আছিল অডিয়েন্স আহি ভাল পায় এতিয়া যেতিয়া নায়কখন সুপার ডুপার হিট হৈছে হিয়া দিয়ানিয়া হিট হৈছে বা গুনগুন গানে গানে চলিয়ে আছে মানে ইনফ্যাক্ট এখন কিবা কারণে হলে আঁতৰাই দিওঁতে দেৰ ওয়াজ সাম প্রোটেস্ট এন্ড অল সো তেনেকুৱা খুব ধুনীয়া ধুনীয়া সিনেমা হল টিল 2007 এণ্ড চাডেনলি 2007 ডাউনৱৰ্ড ফেজ এটা আমি দেখিলোঁ দেখাৰ লগে লগে ইট ৱাজ ভেৰি ছেড বিকজ দেৰ ৱাৰ আ লট অফ ৰিজনছ যে এনেকুৱা এটা কথা ওলালে যে দেৰ ৱাজ আ বেন অন হিন্দী চিনেমা এক্সট্ৰিমিষ্ট বেন অন হিন্দী চিনেমা তো তেওঁলোকে ক'লে যে হিন্দী চিনেমা আমি চিনেমা হলত চলাব নিদিওঁ তো ফলৰ মূৰত কি হ'ল কিছুমান হলত বম ব্লাষ্ট হ'ল এতিয়া ব্লাষ্ট কোনে কৰিছে কি কৰিছে সেইটোলৈ নাযাওঁ আমি যাৰ কাৰণে মানুহে অকণমান চিনেমালৈ যাবলৈ ভয় কৰিলে হললৈ ভয় কৰিলে এণ্ড দেন চি ডিজ ওলাই গ'ল নহয় জানো চি ডি ওলাওঁতে আৰম্ভণিতে চি ডিবিলাকো কিন্তু চিনেমাৰ নিচিনাকৈয়ে বনায় ফাৰ্ষ্ট ড্ৰামা চি ডি উইচ ৱাজ এটেম্পটেড ৱাজ বুকুৱে বিচাৰে বুলি অ'কে বুকুৱে বিচাৰে এণ্ড ইট হেড টু ডিস্ক আৰু চিনেমা লেন্থৰ চিনেমা এখন এণ্ড তাত মই আছিলোঁ কপিল বৰা ৰবি শৰ্মা আমি তিনিজন আছিলোঁ এণ্ড ইট ৱাজ এ প্ৰপাৰ চিনেমা ইউনিটৰ খালি অনলি ছেড থিং ইজ দেট কেমেৰাটো সৰু হৈ গ'ল আৰু এতিয়া মানুহে টিভিত চাব নাইকিয়া সেই চিনেমা হলৰ দেট থিং শ্লাইটলি ডিছএপিয়াৰ্ড আৰু সেইখিনি সময়তে কি হ'ল দেৰ ৱাৰ আ লট অফ আদাৰ পিপল যোনে ভাবিলে যে অ'কে ইটছ চ' ইজি টু মেক ফিল্ম নাও চ' তেতিয়া বেয়া কণ্টেণ্টৰ বস্তু আৰম্ভ হৈ গ'ল আৰু মই তেতিয়াৰ পৰা চি ডি নকৰা হ'লোঁ মই এখন দুখন আৰম্ভণিত কৰিলোঁ এণ্ড দেন আই থট ন' I should not encourage মানে যে সববৰ মানে আগবাৰি গল যে বলা আমি সিডি কৰিম সিডি কৰি খৰচ কম হ'ব খৰচ কম আমাৰ এটাটো আছে অসমীয়া কম খৰচত জব্দ খানা সেইবোৰ কৰোঁতে তেতিয়া গোটেই হেৰিটো বেয়া নষ্ট হৈ গ'ল পৰিৱেশটো বিকজ সকলো বস্তুৰে এটা আবোৰ থাকে আমি যেতিয়া শ্বুটিং কৰোঁ আমি কি মেকআপ কৰি আছোঁ কোনোৱে দেখা পাব নাপায় বা আমি যেতিয়া শ্বটটো দিবলৈ বাহিৰলৈ যাম তেতিয়া উই শ্বুড কনচেনট্ৰেট চিট কোৱাইটলি এণ্ড কনচেনট্ৰেট এণ্ড দেন গ' এণ্ড গিভ আৱাৰ শ্বট কিন্তু এইখিনি সময়ত কি হ'ল যে কম খৰচত কৰা বস্তু চ' তেওঁলোকে কোনো ধৰণৰ সেই আবোৰ সেই ডেকৰামটো মেইনটেইন নকৰা হ'ল চ' পৰিৱেশটো নষ্ট হৈ আহিলে এণ্ড দেৰ ৱাৰ আ লট অফ পিপল হু কুড জাষ্ট মানে মন গ'লে এখন চি ডি বনাই দিয়ে চ' সেইটো হোৱাৰ পিছত বেছি আৰু কিছুমান ভাল চি ডিও আছিল দেই দেৰ ৱাৰ ফিউ য'ত অলপ বিহু চি ডিবিলাক মানুহে ভাল পালে অডিয়েঞ্চটোক ধৰি ৰাখিলে সেই মই নকওঁ যে চি ডি কৰাটো বেয়া কিন্তু যি হিচাপে যি হাৰে ডাউনৱাৰ্ড শ্লাইডটো দেখা পালো দেখা পোৱাৰ পাছত সেইখিনি সময়ত আমি কিছুমান চিনেমা কৰি আছিলোঁ যেনেকৈ আমি মই অহিৰ ভৈৰৱ কৰিবলৈ গৈছিলোঁ অহিৰ ভৈৰৱ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম টু বি শ্বট এণ্টায়াৰলি ইন লণ্ডন গোটেই চিনেমাখনৰ বেকড্ৰপটোৱেই লণ্ডন আছিল পৰিয়াল এটা লণ্ডনৰ পৰিয়াল এটা চ' দেট ৱাজ নাইচ কিন্তু চিনেমাৰ ট্ৰেণ্ডটো চেঞ্জ হৈছে আগতেতো হৈছিল বাৰু নাইণ্টিজতো ট্ৰেণ্ড চেঞ্জ হৈছে বিকজ সেইখিনি সময়ত জানু বৰুৱা সঞ্জীৱ হাজৰিকা বিদ্যুৎ চক্ৰৱৰ্তীকে ধৰি বহুত ভাল ভাল পৰিচালকসকলে নেশ্যনেল এৱাৰ্ড পাইছে এণ্ড ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ পাইছে আৰু তাৰ মাজত যেনিবা বেলেগ চিনেমাও হৈ আছিল যিবোৰ কমাৰ্চিয়েল চ' কল হলত মানে কমাৰ্চিয়েলি ছাকচেছফুল হোৱা চিনেমা চ' সেই ফেজটো তাৰপাছত আহিল একদম ছাকচেছফুল অসমীয়া চিনেমা য'ত একদম চব আছে ধুনীয়া গান আছে ধুনীয়া লাভ ষ্টৰিজ আছে এণ্ড অল আৰ ছাকচেছফুল ফিল্মছ মানুহে হিন্দী চিনেমা চোৱাই মোটামুটি বাদ দি দিছিল কিন্তু 2007 to 2011-12 মানলৈ সাংঘাতিক ডাইচি পিৰিয়ড এটা আছিল য'ত চিনেমাও কিবা নহয় বা চি ডিবোৰ হৈ থাকে পাইৰেচি হৈ আছে কিবা কিবি হৈ আছে আৰু চ' সেইখিনি সময়তে 2007 আই এম ফৰ্চুনেট ডেট আই ডিড অহিৰ ভৈৰৱ বুলি চিনেমাখন কৰিলোঁ বিদ্যুৎ চক্ৰৱৰ্তী এছ'চিয়েট ডিৰেক্টৰ আছিল আৰু প্ৰয়াত শিৱপ্ৰসাদ ঠাকুৰৰ শেষ চিনেমা সেইখন চ' সেইখন চিনেমা কৰিলোঁ মেলিলোঁ ইট ৱাজেণ্ট এ কমাৰ্চিয়েল ছাকচেছ বাট ইট ৱাজ এপ্ৰিচিয়েটেড আনডাউটেডলি আৰু এনেকুৱা হৈ হৈ হৈ
2012 I decided je I'll retire from films. 2012 Oh, because moi stagnation feel kora holo. There were a lot of scripts ahise. I was not happy. Porhu ghurai puthiao ki bata ko CD offers ahe ekhono no koru. Are to reject all the time is not a good feeling. Eta kunuba akha kori pela ahe je baido ekhon CD koribo loisu. Apunar etu etu story apuni acting kobo lebo. Te aku mo bujabologia hoy je I'm not mentally prepared for this. So 2012 for bhabisu je mane I'll just stop aro hoy gol enough is enough now. Tetiai moi jeniba aku I started with rag. Rajni Bosumotari, Adil Hussain Asil. So it became again a commercial success. That's a duar korilu. We got the Filmfare Award. Tarpisot, bandhun korilu, Janu Borua, Livor. So Janu Dar bandhun koriyo, I was happy. Again, that hope came back to me. The bandhun start hole, bandhun korilu, tarpisot rag korilu, duar korilu, kothanodi korilu. Enake korote korote, again the journey started. Our tarpisot. Very good thing is that etia jitu mane eta wave eta aise of directors young directors from Rima Das to Bhaskar Hajorika to everyone day hokolure naam loisu iman bhal cinema ahile from 2015 onwards kothanodir pora mane just jodi eta period data sao he period tur pra iman notun bhal directors ahi gol now I feel that we have a very bright future. So this is the three phases. হয় রাইজ দেখিলে নহয় এই কিছুমান বিহাইন্ড দ্য ক্লিপস বা তুমি মোর মাথো মোর অকমান কক্সন কেনেকুৱা লাগিছিল কাৰণ তাত জুবিন দাও আছিল জুতিন দাও আছিল তো কেনেকুৱা লাগিছিল মানে হেখন সিনেমাখনৰ শুটিং যদি এতিয়া মই কৰিলোতেন সিয়বাখৰ কৰিলোতেন টু বি ভেরি অনেস্ট কিন্তু তেতিয়া মই জাস্ট দিল্লীৰ পৰা আহি পাইছো আৰু মই সাডেনলি আহি দেখিছো এখন পোষ্টাৰ গুৱাহাটীত Hirojan ase and Hirojan genji eta pindhi ase and there was an actress mane eneke heroine eneke dhori ase Hirojanor bukute amra ba okhomiya cinema enekua hoi gol mane first I thought it's a Marathi film Bengali cinema tarpisot aru hekini homoy ma gom palo je ei cinema hon okhomiya cinema so sabole to jabo of course mon jabo so ma koi salo ba pre manoh kenekua bhir and they were whistling and hooting and what not ভয়ো খালো অকণমান দেখিবলৈ মই বোলো অঁ এইটো আকৌ কি হৈ গ'ল চিনেমা দেন সেইখিনি সময়তে জুবিনে খুব ট্ৰাই কৰি আছে মোক বিচাৰি ফুৰিছে আৰু এণ্ড তেতিয়াতো আমাৰ আকৌ মোবাইল ফোন নাছিল তেতিয়া আহি ওলালে আৰু চাডেনলি আহি ওলালে মই এখন চিনেমা কৰিম তুমি তাত হিৰোইন হ'ব লাগিব মই যোন না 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 আই উইল নট ডু এনি মৰ ফিল্মছ কাৰণ এই মই চিনেমা চাই আহিছোঁ মানুহে ইমান চিঞৰে হুইচেল বজাইছে মোৰ লাজ লাগে আই কান ডু অল দিছ থিং তই কৈছে হাৰে মই একদম লাভ ষ্টৰি বনাম লাভ ষ্টৰি মানে তই একদম চিধা আৰু গানকেইটা লৈ আহিছে আৰু দেই গানকেইটা শুনি ভালো লাগিছে অঁ মই যে তুমি মাথো মোৰ গানকেইটা বৰ ধুনীয়া তাৰপিছত মই চো গানকেইটাতো বেছ ভাল তই মই চোন ডিস্ক' চিনেমা নবনাবা কিন্তু আম টেলি আই ইউজ দ্য ৱৰ্ড ডিস্ক' আৰু দেই মই একদম ডিস্ক' চিনেমা নবনাবা কিন্তু একে সঁচা সঁচি টাইপৰ চিনেমা যদি বনোৱা মই একদম বনাম তুমি চিন্তাই নকৰিবা তাৰপিছত আৰু ইট ৱাজ লাইক মোৰ লাইক এ পিকনিক
চিনেমাখনৰ শ্বুটিঙতকৈ কম মানে শ্বুটিঙতকৈ বেছি ইট ৱাজ লাইক এ পিকনিক আৰু বাট ইয়া উই হেড লাভলি মেমৰিজ হা উই এনজয়ড খুব হেপিলি আমি চবেই শ্বুটিং কৰি আছিলোঁ এণ্ড এনজয়ো কৰিছিলোঁ যতীন দা হতুৱা আছিল গতিকে যতীন দাৰ লগত মোৰ বেছি চিন টিন নাছিল চ' যতীন দা ৱাজ এ ভিলেইন আৰু যেতিয়াই সেই আৰু হেৰি হয় চীনৰ মাজত ইমান হাঁহে সেইবোৰ কমেডি আৰু মানে মই তাকে মানে জুবিন খোজোঁ তোমাৰ মগজতহে ধৰে দেই এইবোৰ নি পেলাই দি এনেকৈ মানুহক ভৰাই থ'ব পাৰে জানো ইজ দেট পচিবল নাই নাই পাৰে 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 এনেকৈ পাৰিব সিহঁতৰ এইটো মানে এটা আছে সিহঁতৰ জেগা আছে গেং হয় গতিকে তাই কৈছোঁ গুড ল তাৰপিছত আৰু মোৰ মানে এনেকৈ থাপ মাৰি হাতখন ধৰিলে মোৰ হাঁহি উঠে নহয় এতিয়া ভিলেইন আৰু তাত ইনফেক্ট আমাৰ পৰিচালকো ৰাজেশ ভূঞা হি ৱাজ দ্য চিফ এছিষ্টেণ্ট ডিৰেক্টৰ দে চ' তেওঁ এটা কেৰেক্টাৰ প্লে' কৰিছে চ' এনেকৈ হাতখন ধৰি চুচৰাই নিব ল'লেই মোৰ হাঁহি উঠা হৈছে ন মানে সামথিং উইচ আই ডোণ্ট বিলিভ একচুৱেলি কাৰণ মই নাভাবোঁ যে চামবডি কেন কিডনেপ মি লাইক দেট ইউ ন' আৰু একদম মানে ইট ৱাজ ফান তাৰপিছত বহুত দিন শ্বুটিং গৈ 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 এশ দিন হ'ল চ' মানে চেৰিমনিয়েলি এশ দিন আমি চিনেমাখনৰ শ্বুটিং কৰিলোঁ আৰু এই আমি উই ট্ৰেভেল চ' মেনি প্লেচেছ ইমান তলাতল ঘৰত আমি শ্বুটিং কৰিছিলোঁ ইমান ভাল লাগিছিল ৰাতি মানে ইমান সুন্দৰকৈ তলাতল ঘৰটো সজাইছে তাৰপাছত আমি বহুতখিনি শ্বুটিং আমি কৰিলোঁ যোৰহাটত কৰিলোঁ তলাতল ঘৰত কৰিলোঁ শ্বিলঙত কৰিলোঁ গুৱাহাটীত কৰিলোঁ লট অফ প্লেচেছ মানে অসমৰ ভিতৰত কিন্তু বহুত ঠাইত আমি কৰিছোঁ শ্বুটিং কিন্তু তেতিয়া আপুনি ভাবিছিল নে যে মানে চিনেমাখন এনেকে মানুহে আকোৱালি ল'ব যে মানে নাই ইমান ভাল পাব মানুহে নাই মই কোনো বস্তু মই বহুত সিনস মই মানে মই ৰিলেটেই কৰিব নোৱাৰোঁ এনেকে কোনোবাই উঠাই লৈ যাব পাৰে জানো মানে আই এম বিং ভেৰি অনেষ্ট হা বিকজ বাট সেইখিনি সময়ৰ সেইটো বয়সত আমি যিখিনি বুজি পাইছোঁ আৰু লাইফটো বিকজ উই ৱাৰ ভেৰি ইয়াং আই ৱাজ জাষ্ট তেতিয়া মই পষ্ট গ্ৰেজুৱেশ্যন জাষ্ট দি আহিছোঁ আৰু মই হেৰি কি কয় ৰিজাল্ট দিয়াই নাই আমাৰ চ' জীৱনৰ যিখিনি অভিজ্ঞতা জীৱনৰ যিখিনি বুজি পোৱা হৈছোঁ আৰু তাত ইট ৱাজ অ'কে জুবিন ৱাজ অলছ' ইয়াং উই ৱাৰ অলছ' ভেৰি ইয়াং গতিকে সেইখিনি সময়ত ঠিকহে আৰু ইট ৱাজ ফান আছিল আছিল ৱাও ফৰ দ্য ফাৰ্ষ্ট টাইম ড্ৰেছ ডিজাইনাৰ দীপাংকৰ কাশ্যপ বুলি আমাৰ ড্ৰেছ ডিজাইনাৰ হি ইজ অলছ' এ ট্ৰেণ্ড ছেটাৰ অসমত চ' দীপাংকৰ কাশ্যপ ফাৰ্ষ্টটো কুচ কুচ হোতা হে চামহাও মই দিল্লীত চাব নাপালোঁ বিকজ কিবা কাৰণে মোৰ কুচ কুচ হোতা হে চোৱাই নাই আহি পোৱাৰ লগে লগে এভৰি ওৱান আমাৰ ৰাণী মুখাৰ্জী আমাৰ ৰাণী মুখাৰ্জী এইটো আকৌ নতুন কিবা এটা টাইটেল মই কৈছোঁ অঁ তাৰপিছত কৈছে হেৰি তাৰপিছত দীপাংকৰ কাশ্যপে কৈছে মই একদম তোমাক মানে আইল গিভ ইউ ডেট কুচ কুচ হোতা হে ৰাণী মুখাৰ্জী কাইণ্ড অফ এ লুক আৰু ডেট গ্লেমৰ এনে মোকটো তাৰপিছত আৰু খালি শ্বটৰ আগত খালি কাপোৰৰ ডিছকাশ্যনহে বেছি এইটো পিন্ধাব নে সেইটো পিন্ধাব মানে কাপোৰ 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 আই ইউজ টু গেট টায়াৰ্ড অফ হেৰি এই কিমান আৰু তুমি কাপোৰ কাপোৰ আনি থাকা মানে আৰু দুজনী হিৰইন ভেৰি চুইট আৰু দেই প্ৰস্তুতিকো বিৰাট মৰম লাগে তাই তেতিয়া নতুন নতুন প্ৰস্তুতিও নতুন মানে মহাৰথী কৰি প্ৰস্তুতিয়ে তুমি মোৰ মাথোমূৰ কৰিছে এণ্ড দেন শ্বি প্লেড দ্য নেগেটিভ কেৰেক্টাৰ ভিলেইন হৈছে ভেম্প হৈছে চ' প্ৰস্তুতি ৱাজ ভেৰি কিন্তু প্ৰস্তুত হৈ আহিছে দেই প্ৰস্তুতি মোৰ নিচিনা নহয় মই মানে গ্ৰেজুৱেলিহে শিকিছোঁ প্ৰস্তুতি আগৰ পৰা জানাই শ্বি ন'জ ৰবীনা টেণ্ডন আৰু তাই শ্বি ন'জ অল দ্য আদাজ এণ্ড এভৰিথিং অফ ভেৰি চ' সেইকাৰণে কি হয় বাট ডেট ৱাজ ফান আৰু আমাৰ দুজনীৰ মাজত কম্পিটিশ্যন নাছিল ইউ ন' প্ৰস্তুতিও নিজৰ টাইপত কৰি গৈ আছে মই মোৰ টাইপত কৰি গৈ আছোঁ গতিকে এণ্ড শ্বি কেম মাছ অৱেয়াৰ এণ্ড প্ৰিপেয়াৰ্ড ৱেৰ এজ আই ৱাজ নট প্ৰিপেয়াৰ যদিও মই চিনেমা বেকগ্ৰাউণ্ডৰ মানুহ আছিলোঁ মানে সৰুৰ পৰাই চিনেমাৰ ছেটছ দেখিছোঁ বা হেৰি বাট একদম মানে শ্ব' কল হিৰইন হিচাপে একদম হিৰইন হিৰইন টাইপত বহুত জ্ঞান নাছিল কিন্তু চ' সেইকাৰণে মই পইণ্ট আউট কৰি থাকোঁ এই এনেকুৱা নহয় এইটো কিয় লজিক লাগে মানে অসমীয়া যোনটো আমাৰ পেটাৰ্নিটি আছে কম্পিটিশ্যন আছে জানোবা একদম নাই দেই নাছিল বাট আজিকালি যদি আছে মই নাজানো বিকজ I feel there isn't such competition dey we were all very good friends all of us ajikali bar kiba karone logsok kunu kaku ne pai kintu moi to ekdom feel nokoru dey that somebody is competing with me karon ami moi to nijor khetrot kobo paru je moi nijoke nije compete kori thaku jodi moi aji rag cinema khono radhikar character to jodi mur etu approach asil so kothanodit moi mur approach to olop belek hobo duarot
মানে ইখনতকৈ সিখন আৰু কি বেটাৰ কৰিব পাৰোঁ, আৰু কি আৰু কি নুৱান্সেছ দিব পাৰোঁ, বা আৰু কিমান ইণ্টাৰনেলাইজ কৰিব পাৰোঁ, আৰু কিমান অন্তৰৰ ভিতৰৰ পৰা কেৰেক্টাৰটোৰ লগত ৰিলেট কৰিব পাৰোঁ। যেনেকৈ এতিয়া ভগা খিৰিকী কৰোঁতে আই ৱাজ মানে ইচ ফিল্ম আই এম ট'টেলি ইন টু দ্য কেৰেক্টাৰ। মানে মই মেথড এক্টিং বা সেইবোৰৰ কথা কোৱা নাই যে একদম মই কিবা এটা অদ্ভুত মেথড এটা লৈ বহি থাকোঁ, ন' নট লাইক দ্যাট, বাট সেই পাৰ্টিকুলাৰ কেৰেক্টাৰটোৰ মানে টাৰ্বুলেঞ্চেই হওক, মনৰ ভিতৰৰ টাৰ্বুলেঞ্চেই হওক, বা সুখ দুখ হাঁহি কান্দোন, আই ৱণ্ট টু এনজয় দ্যাট এভৰি মোমেণ্ট, আই ৱণ্ট টু ফিল ইট এণ্ড দেন ডু ইট ফ্ৰম মাই হাৰ্ট, একদম এণ্টায়াৰলি ফ্ৰম মাই হাৰ্ট। আপুনি যে অকণমান আগতে কৈ আছিল বা এই কথা নদীৰ কিবা এটা আপোনাৰ মনত পৰিছে যেতিয়া আপোনালোকে প্ৰমোশ্যন কৰিব গৈছিল, অ' য়েছ, কথানদীত একচুৱেলি আমি বহুত ঠাইত এণ্ড উই ফৰ দ্য ফাৰ্ষ্ট টাইম আমি তেনেকৈ ইট ৱাজ ফাৰ্ষ্ট টাইম ডিচাইডেড যে আমি ঠায়ে ঠায়ে গৈ আমি প্ৰমোশ্যন কৰিম। ফৰ দ্য ফাৰ্ষ্ট টাইম অসমীয়া চিনেমাৰ তেনেকুৱা প্ৰমোশ্যন ৱাজ প্লেনড ফৰ দ্য ফাৰ্ষ্ট টাইম। আৰু তাৰপিছত উই ৱেণ্ট টু কলেজেছ, আমি গুৱাহাটীৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু, চ' গোটেই কলেজেছ স্কুলছ এনেকৈ এনেকৈ আমি ভিজিট কৰি কৰি আৰু এভৰিডে আমি দুখন তিনিখন ঠাইত যাওঁ। যেনেকৈ আমি যোৰহাটত গ'লোঁ, দেৰগাঁও গ'লোঁ, বা অমুক তমুক শিৱসাগৰ গ'লোঁ, এনেকৈ বিভিন্ন ঠাইত গ'লোঁ আৰু। তাৰপিছত কলেজেছবিলাকত সেইটো হয় আৰু, এখন কলেজততো এনেকুৱা হ'ল যে ষ্টুডেণ্টছবিলাকে ইমান বেছি ফূৰ্তি পাইছে আমি যোৱাই ইয়া, চ' আমি যেতিয়া অডিটৰিয়ামটোৰ পৰা ওলাই আহিছোঁ আৰু তেতিয়া আই কুড চি যে একদম ৱেভছ অফ ষ্টুডেণ্টছ কামিং টুৱাৰ্ডছ আছ আৰু। এণ্ড মই তেতিয়াই গম পাইছোঁ যে মই চোৰো বাৰু ৰবা মানে চেলফি তুলিম আমি নে কি কৰিম, নাই বা চেলফি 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 মই চোন নহয় ৰবা অকণমান ৰৈ দিয়া আমি ভালকৈ তুলিম, নাই তেওঁলোকক শুনিবলৈ সময় নাই আৰু। এণ্ড দেন আমাক টিচাৰ্ছসকলে ক'লে যে নহয় আপোনালোকক আমাৰ কমন ৰুমতে সোমোৱাই দিওঁ। কমন ৰুমৰ এখন খিৰিকী আছিল, খিৰিকীখনৰ ফালেদি ল'ৰা ছোৱালীবোৰে ছোৱালীবিলাকে আৰু তেওঁলোকে হেৰি গাৰ্লছ কলেজ আছিল সেইখন ডিব্ৰুগড়ত, তেওঁলোকে হেৰি কৰিলে নিজৰ বহীবিলাক আগুৱাই দিছে, অট'গ্ৰাফ দিলে, বোলো বা তোমাকে বহী অট'গ্ৰাফ ল'বা, এতিয়া ইমান বহীত অট'গ্ৰাফ দিওঁতে ভাগৰি যাম ন, তাৰপিছত মই আৰু সেই টিচাৰৰ হেৰিতে গোটেই অট'গ্ৰাফৰ হেৰিবোৰ তাতে বহীবোৰ লৈ লৈছোঁ আৰু নোটবুকবোৰ, তাৰপিছত মোৰ বেয়াও লাগিছে, মই আয়ো বেচাৰা চবেই খিৰিকী বাহিৰত এনেকৈ হাত পাতি পেলাই ৰৈ আছে আৰু এখন এখনকৈ, মই বোলো নহয় লেটছ ডু ওৱান থিং, এই অট'গ্ৰাফছ এতিয়া বাদ দিয়া, উই উইল টেক প্ৰপাৰ ফটো এণ্ড গ্ৰুপ ফটো, বাট প্ৰমিজ মি ওৱান থিং, তোমালোকৰ হৈ মই তোমালোকৰ ছাৰহঁতক এতিয়া ক'ম যে আমি ফটো তুলিম, কোনো ধৰণৰ ঠেলা হেঁচা একো নহয়। চ' তাৰপিছত আমি ওলাই আহিছোঁ আৰু, মানে একদম একদম বাইদেউ য়েছ বাইদেউ য়েছ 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 প্ৰমিজ প্ৰমিজ বাইদেউ খুব ক'লে, ওলাই অহাৰ লগে লগে মানে কেনেকুৱা ঠেলা ঠেলি, ইউ উইল নট ৰিয়েলাইজ হাউ ইট ৱাজ লাইক, ইট ৱাজ ভেৰি চুইট, মানে বিকজ অফ দ্য লাভ দে হেভ ইউ ন'। তেতিয়া মই তেওঁলোকক মই কলেজ এইটো ডিব্ৰুগড় দেন উই অলছ' ৱেণ্ট টু কানৈ কলেজ, মানে এইফালৰ চব কলেজেছ আমি মষ্ট অফ দ্য কলেজেছ আমি গৈছোঁ, চবতে সেই একেটাই দেট এনথুজিয়াজিম দেট লাভ দেট, মানে ল'ৰা ছোৱালীবোৰ ইমান মৰম, মই তেতিয়া তেওঁলোকক কৈছোঁ মই যে আই এম চ' টাচড একচুৱেলি, এণ্ড তেতিয়া মই তেওঁলোকক সুধিছোঁ মই যে মোক জাষ্ট এটা কথা কোৱা যে ৱেন ইউ চি এন অসমীয়া চিনেমা এসপ্তাহতে চিনেমা হলৰ পৰা যেতিয়া গুচি যায় তেতিয়া তোমালোকৰ ৰিয়াকশ্যনটো বা ফিলিংটো কি হয়, তেওঁ কয় যে চিনেমাখন চাগে বাইদেউ ভাল নহয় সেইকাৰণে গুচি গ'ল নেকি, দেন আই ষ্টাৰ্টেড এডুকেটিং দেম আ বিট যে নহয় একচুৱেলি অসমীয়া চিনেমা কেতিয়াবা আনফৰ্চুনেটলি চিনেমা হলৰ পৰা আঁতৰাই দিয়ে বিকজ এখন ডাঙৰ বেনাৰৰ হিন্দী চিনেমা আহি থাকে, চ' ডিষ্ট্ৰিবিউটৰ্ছসকলে এক্সিবিটৰ্ছৰ ওপৰত এটা প্ৰেছাৰ দিয়ে যে আপোনালোকে এই চিনেমাখন আঁতৰাওক বিকজ এইখন হিন্দী চিনেমা এটা ইউনিভাৰ্চেলি হেৰি হ'ব মানে ৰিলিজ হ'ব। চ' এতিয়া সেইবোৰ বহুত কথা যিবোৰ ল'ৰা ছোৱালীবোৰে নাজানে বা ইনফেক্ট বহুত মানুহেই নাজানে, আৰু মই এইকাৰণে প্ৰমোশ্যনৰ ক্ষেত্ৰত যেতিয়াই মই প্ৰমোশ্যনত গৈছোঁ চিনেমাখন প্ৰমোট কৰাৰ লগতে এই কিছুমান সৰু সৰু কথা আই ট্ৰাই টু ইউ নো কনভে টেল দেম আই মই চেষ্টা কৰোঁ। আমাৰ অসমীয়া চিনেমাত মানে হিন্দী চিনেমাবিলাকৰ আমিতো দেখি থাকোঁ ইমান মানে চিৰিয়েলবিলাকত যায় এপিচডবিলাকত যায় কি কি ধৰণৰ মানে দেৰ আৰ ডিফাৰেণ্ট টাইপছ অফ প্ৰমোশ্যনছ দেট দে হেভ ষ্টাৰ্টেড আইডাৰ ডিজিটেলি হওক ছ'চিয়েল মিডিয়া হওক বা আপোনাৰ অন গ্ৰাউণ্ড গৈ পিনে যেনেকৈ কৰে, আমাৰ অসমীয়া চিনেমাবোৰ সিমানখিনি প্ৰমোশ্যন দৰকাৰ হয়নে বা? হয় হয়, ইনফেক্ট আগতে কি হৈছিল আমাৰ মা দেউতাহঁতৰ সময়ত বা আমাৰ তাৰ নেক্সট জেনেৰেশ্যনৰখিনি সময়ত তেতিয়া মানুহ ইমান ব্যস্ততা নাছিল ইন ছ'চিয়েল মিডিয়া, এতিয়া মানুহৰ এটা অভ্যাস হৈ গৈছে যে সকলো বস্তু তেওঁলোকে মোবাইলটোতে দেখা পায়, চ'
যদি প্ৰমোশন নকৰে ইমানবোৰ চিনেমা একেলগে ৰিলিজ হয় ইমানবোৰ মানে ডিফাৰেণ্ট লেংগুৱেজ অফ চিনেমা হয় হিন্দীয়ে হওক ইংলিছে হওক বা আমাৰ ৰিজনেল লেংগুৱেজেছৰে হওক গতিকে প্ৰমোশন নকৰিলে মানুহে গম নাপাব কিন্তু বাট ইয়েছ অকল প্ৰমোশন হ'লে নহ'ব দ্য কণ্টেণ্ট হেজ টু বি ভেৰি গুড যদি চিনেমাখনৰ কণ্টেণ্ট ভাল হয় তেতিয়া মানুহক ঠগা নহয় নহ'লে এতিয়া আমি যাম সকলোকে ক'ম আমাৰ চিনেমাখন ইমান ভাল চাব দেই অমুক তমুক ইমান কথাবোৰ কোৱাৰ পাছত চিনেমা হলত বৰ আগ্ৰহেৰে চাবলৈ আহিব তাৰ পাছত যেতিয়া তেওঁলোকে দেখিব যে চিনেমাখন ভাল নহয় দে ফিল ভেৰি চিটেড তেতিয়া প্ৰমোশ্যনৰ একো কাম নাই আৰু কামত নাহে গতিকে মই সেইটোৱে কওঁ যে যেতিয়া ৱেন ইউ আৰ ভেৰি শ্বৰ এণ্ড উইথ আ লট অফ কনভিকশ্যন যে আমি ভাল চিনেমা কৰিম আমি গ্লোবেলি যেতিয়া আমাৰ চিনেমাখন ৰিলিজ দিব পাৰোঁ তেনেকুৱা ধৰণৰ কণ্টেণ্টৰ চিনেমা কৰিম আমি এনেই জাষ্ট কৰিব লাগে কাৰণ নকৰোঁ হয় 10% মানুহেতো অকণমান বেলেগ ধৰণৰ কৰিবই দে মাইট বিলিভ ইন ডিফাৰেণ্ট কাইণ্ড অফ চিনেমা উইচ মাইট নট বি ইউনিভাৰ্চেলি এপিলিং অৰ গ্ল'বেলি এপিলিং কিন্তু আমি ট্ৰাই কৰিব লাগে এতিয়া যি যেনেধৰণৰ ফৰ ইনষ্টেঞ্চ কথানদী এতিয়া চবতে চলিব পাৰে কিন্তু কথানদী ইনফেক্ট আমাৰ বেষ্ট অফ দ্য ফিল্ম ফেষ্টিভেলছত আমি গৈছোঁ এণ্ড তাত যাওঁতে সকলোৱে ভাল পাইছে চিমিলাৰলি জানু বৰুৱা তেখেতৰ বান্ধোনৰ কাৰণে মই বহুত ফেষ্টিভেলত গৈছোঁ ইনফেক্ট চেন্নাইত ছিংগল স্ক্ৰীনৰ এখন হলত ৰিলিজ দিছে চিনেমাখন তাতো গৈছোঁ ইন এ ফেষ্টিভেল ইট ৱাজ ফুল আৰু ছিংগল স্ক্ৰীনৰ হলবোৰ খুব ডাঙৰ হয় ন আমাৰ বহুত seats থাকে thousands of seats থাকে তাত প্ৰতিটো মানুহে মানে প্ৰতিজন দৰ্শকে ইমান সুন্দৰকৈ ৰিয়েক্ট কৰিছে যে আই ৱাজ চ' প্ৰাউড অফ দেট এণ্ড পাব্লিক ইণ্টাৰেকশ্যন হয় নে তাৰপিছত অডিয়েঞ্চৰ লগত ইণ্টাৰেকশ্যন হয় চ' মই কথানদীৰ ক্ষেত্ৰতো দেখিলোঁ আই ৱেণ্ট টু লণ্ডন এণ্ড অল দিছ প্লেচেছ তাত ইমান সুন্দৰ তেওঁলোকে চিনেমাখনৰ বিষয়ে প্ৰশ্ন সোধে হেৰি চিমিলাৰলি ৰাগ চিনেমাখনো বহুত ফেষ্টিভেলত গ'ল বিচাইডছ বিং ভেৰি কমাৰ্চিয়েলি ছাকচেছফুল চ' দুৱাৰৰ ক্ষেত্ৰত মই যেতিয়া ফিল্মফেয়াৰৰ মানুহে কৈছে যে ইটছ এন এছামিজ ফিল্ম বাট ইট লুকছ মোৰ লাইক ইন ইংলিছ মুভি মানে তেনেকুৱা ধৰণৰ মই হেৰি পাইছোঁ গতিকে মই তেতিয়া ভাবোঁ যে লেংগুৱেজটোহে অসমীয়া কিন্তু এই যিসকল মানুহে চালে চিনেমাখন তেওঁলোকেতো ইমান সুন্দৰ ৰিলেট কৰিছে যেতিয়া দিল্লীত ৰিলিজ হৈছে এণ্ড ফিল্ম ফেষ্টিভেল এটাতো স্ক্ৰীনিং হৈছে মই গৈছোঁ যেতিয়া most people were like ona ahomiya manu besi mane they were like foreigners they were like hari mane ahomiya nokua mane north indian e hok ba south indians hok teluge iman dhuniya cinema hon relate korise so this is what cinema should be jitu aji etiar jitu notun wave of filmmakers ahise teluke kintu hetu pura korise they are making very good films ba apuni iman bosore to বহুতখিনি চিনেমা কৰিলে তাৰে ভিতৰত যদি মই কওঁ আপোনাৰ ফেভৰেট মুভিজ কোন তিনিখন মুভিজ মানে বহুত ফেভৰেট আপোনাৰ ন' ডাউট ভালটো হয় ফেভৰেট বুলি নকওঁ বা ধৰক কিবা এটা নিজৰ নিচিনা বা ভাল লাগে বা কিবা মেমৰিজ আছে মোৰ দুই তিনিখন বেছি হৈ যাব বিকজ গুণগুণ গানে গানে মোৰ বিৰাট ভাল লাগে মানে গুণগুণ গানে গানে চৰিত্ৰটো আৰু মই একেবাৰে একেই নহয় কিন্তু ইমানেই গুণগুণ গানে গানে ইমান উৎপতীয়া হৈ গৈছিলোঁ মই বিকজ দ্য কেৰেক্টাৰ ৱাজ লাইক দেট তেতিয়া মানে কি হ'ল বিদ্যুতদাই গুণগুণ গানে গানে কৰিব আৰু তাৰপিছত বিদ্যুতদা আমাৰ ঘৰলৈ আহিছে আহি কৈছে যে এনেকৈ এখন চিনেমা কৰিম আৰু চ' তাত তুমি থাকিবা প্ৰস্তুতি পৰাশৰ থাকিব তাৰপিছত এতিয়া সেইবিলাক চিনেমা এই মানে গুণগুণ গানে গানে নায়ক এই চিনেমাবিলাকৰ পিছৰ তেতিয়া মই ক'লোঁ অ'কে কাৰণ প্ৰস্তুতিক মই চিনি পাম চ' হিৰো আৰু হয় নহয় তেতিয়া সৰু আছিলোঁ আৰু সেইকাৰণে ইমেচিয়'ৰ কুৱেশ্যনছ হিৰো কোন থাকিব কৈছে দুজন ল'ৰা থাকিব দিব্যজ্যোতি দাস আৰু নতুন ল'ৰা এজন কপিল বৰা কোনবা কপিল বৰা আপুনি এনেই হেৰিকে ভাবা নাই নেকি মানে বেলেগ এষ্টাব্লিছ এক্টৰ ভাবা নাই নেকি নাই নাই আৰু বিদ্যুৎ দা ইজ ভেৰি হেৰি দেই বট তেওঁ যি ভাবিছে সেইটোৱেই কৰিব আৰু তেওঁৰ এটা ভিজনটো ক্লিয়াৰ হৈ থাকে ইজ এ সাচ এ ভাল ফিল্ম মেকাৰ মইনো কোন ক'বলৈ তেনেকুৱা আৰু তাৰপিছত মই বোলো উপায় নাই আৰু এতিয়া হিৰো নতুন হিৰো আৰু তাৰপিছত আমি একেলগে গৈছোঁ যেতিয়া শ্বুটিঙলৈ অন দ্য ৱে মানে কি কৰিম কিবাকেতো আই হেভ টু ডমিনেট হিম ন কি পঢ়ি আছা তুমি তেতিয়া সেইটোহে কম্পিটিশ্যন কি পঢ়ি আছে কৈছে মই এম এ
কৰি আছো বলে অ মই মই এমএ ফাইনাল দি আহিছো মানে ওয়ান ইয়ার সিনিয়র আরে বিরাট বাহাদুরি হেতুই বাহাদুরি তা বিষয় তো গৈছো যেতিয়া ফার্স্ট আমা শট আছে আর ও লোরাজন যে ভাল অ্যাক্টিং কৰিছে মানে I thought, okay, ustadi akoman ase aro teo mane mane because prepared hoy ahise I was a very non mane ki what do you call that prepare nokora type or actor asilu moi initially otike ekane ekdom teo dhuniya acting korise tar pasot tat hadi alam bora khub bhal actor ekhomoy lead hero asil aro ahomia cinema tehet kokak hoy jete pasot aro heroine deka ami gute bilag mridula borua আৰু এটা পকীত আমাৰ শ্বুটিং হৈছিল এই জ্যোতি প্ৰসাদ আগৰৱালা তেখেতৰ ঘৰটো পকী পকীটো আমাৰ ঘৰ হৈছিল তাৰমানে কপিলৰ কেৰেক্টাৰটোৰ যেন এটা পাৰ্ট এটা মানে তেওঁৰ দেউতা ককাখতৰ মানে এটা তেওঁ আইডেণ্টিটি নিজৰ আইডেণ্টিটিটো বিচাৰি ককাকৰ ওচৰলৈ যায় দেট ইজ দি ষ্টৰী আৰু তাত মানে মই আৰু বি মই আৰু হিৰণ্য ডেকা উই লাইক শ্বৰ্ট অফ দুটা অদ্ভুত আৰু মানে মানে কমিক ক্যারেক্টার যদিও মই হিরোইন অফ দ্য ফিল্ম তথাপি আই ওয়াজ অ্যাবসলিউটলি আ কমিক ক্যারেক্টার সো আমি গোটেকিটা যাও আর এন্ড দেন গোটেই ঘটনাটো সেই পকির ভিতর হয় ইট ওয়াজ সো মাচ ফান এন্ড খুব ভালো অ্যাক্টর এজন আসিল তেও ইমান ভালো অভিনয় কৰিছিল উদয় শঙ্কর রিসেন্টলি তেও ঢুকালে সো গুনগুন গানে গানে মানে সঁচাকৈ ভাল লাগিছিল মানে আই রিয়েলি ইউজ টু এনজয় এন্ড এতিয়াও যেটা মনত কৰো গুনগুন গানে গানে কথা আই ফিল ভেরি হ্যাপি সিমিলারলি মোর রাগ সিনেমাখন মোক খুব ভাল লাগে বিকজ রাগত গৈ পেলে মই যেটা দেখিছো যে ইমান সুন্দর সেটস তেওঁলোকে কৰিছে এন্ড মোক এটা ক্যারেক্টারটো তেওঁলোকে ডিজাইন কৰিছে হাউ আই শুড লুক ইউ নো তেতিয়া মোক খুব ভাল লাগিছে যে দে অলরেডি নিউ হোয়াট হাউ আই শুড লুক হাউ আই শুড তেওঁলোকে জানে আর সেই হিসাবে তেওঁলোকে মোৰ সব বস্তু রেডি কৰি থৈছে আর সেই পরিবেশটো মোৰ কাৰণে রেডি কৰিছে দুয়াৰখন ইজ ভেৰি ভেৰি ডিয়াৰ টু মি বিকজ দুয়াৰ চিনেমাখন কনচিভ কৰিছে বিদ্যুৎ দাই যেতিয়া ৰাগ বিৰাগ কৰিছিল তেওঁ তাৰ কাৰণে প্ৰেচিডেণ্ট এৱাৰ্ড পাইছিল ৰাগ বিৰাগৰ ইমিডিয়েট পাছতেই তেওঁ দুয়াৰ চিনেমাখনৰ চিন্তা কৰিলে চ' ইট ৱাজ লাইক 17 বছৰৰ পৰিকল্পনা এটা তাৰপিছত যেতিয়া আমি বিদ্যুৎ দাৰ লগত এছ'চিয়েট হ'লোঁ তেতিয়া আমি দুয়াৰ কৰিব পৰা আমাৰ বয়সেই নহয় কিন্তু তথাপি বিদ্যুৎ দাই কৈ থাকে যে এইখন চিনেমাত কাক ল'লে ভাল হ'ব আমি কওঁ কে কে মেনন হ'ব পাৰে তাৰপিছত এনেকৈ বহুতৰ নাম কওঁ আমি নিজৰ কথা কেতিয়াও নকওঁ বিকজ উই আৰ নট ফিট টু বি এক্টৰ্ছ ডিউৰিং দেট টাইম আৰু সেইখন চিনেমা লিড কেৰেক্টাৰ্ছ কৰিবলৈ আমি বয়সৰ ফালৰ পৰা ফিট নহয় তাৰপিছত এদিন ছাডেনলি বিদ্যুৎ দাই ক'লে যে নহয় তোমালোক তুমি আৰু কপিলে কৰিবা চ' আই ৱাজ লাইক ৰিয়েলি বিদ্যুৎ দা আৰ ইউ শ্বৰ কৈছে ইয়া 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 অকণমান ৱৰ্কশ্বপ কৰাম হৈ যাব তাৰপিছত সেই তাৰপিছত আমি ক'ত কৰিম এতিয়া লোকেশ্যনটো আমি বিচাৰিব লাগিব যিটো টাইপৰ চ' লোকেশ্যন বিচৰাৰ সময়তো বিদ্যুৎ দা আমি একেলগে গৈছোঁ উই ৱাৰ লাইক পাৰ্ট অফ দ্য টীম আৰু প্ৰডাকশ্যন টীম এণ্ড দেন ছাডেনলি ৰাতি এদিন বিদ্যুৎ দাই ক'লে আৰে মোৰ ঘৰটোৱে চোন কৰিব পাৰি গোটেই চিনেমাখনৰ কাহিনীটো মিলি আছে ঘৰটোৰ লগত চ' উই ষ্টাৰ্টেড শ্বুটিং দেৰ আৰু ৰাতিপুৱা আই ইউজ টু ষ্টে দেৰ কাৰণ বিদ্যুৎ দাই ঘৰখন মোৰ একদম নিজৰ গতিকে আই ইউজ টু ষ্টে দেৰ ৰাতিপুৱা বিদ্যুৎ দাই নক কৰে নক কৰি পেলাই মোক জগায় কাৰণ এনেকুৱা এটা ঘটনা হৈছিল লণ্ডনত কাৰণ চবেই মোক ৰাতিপুৱা জগায় মই খুব খং উঠি এদিন কান্দিলোঁ খুব সেইটো মই অহিৰ ভৈৰৱৰ সময়ত লণ্ডনত চ' গতিকে সেইকাৰণে বিদ্যুৎ দাই দুৱাৰৰ সময়ত কয় যে
কোনো নজগাবি জারিফাক মই জগাম সো আই উইল নক দ্য ডোর এন্ড শি উইল গেট রেডি সো উঠু আর মই দুকাপ চাহ রেডি করো মো নিজের কারণে একাপ বিদ্যুতার কারণে বিদ্যুতার রেডি হয় মই রেডি হ মেকআপ লো সেম জায়গাতে শুটিং আর কি লাগিছে বিউটিফুল সেট এন্ড ইউনিট গোটেইবিল আই মিন ফ্রম লাইট পিপল টু কিচেন টু এভরি ওয়ান আমি খুব মনের পর মানে একদম উই আর হ্যাপি হ্যাপি গোটে ফ্যাম গোটকে দুয়ার ইজ লাইক সর্ট অফ ভেরি হেরি ফর মি এন্ড অহিভৈরব ঘটনাটো তাৰমানে কি হল গৈ পোৱাৰ লগে লগে আমি ৰাতি গৈ পাইছোঁ নেক্সট ডে মৰ্ণিং দুৱাৰ আমি 12টা বজাত গৈ পাইছোঁ হা ৰাতি তাৰ টাইমৰ 12টাত 4টা বজাত কোনোবাই মোৰ ৰুমটো নক কৰিছে তাৰপিছত দেখিছোঁ পূৰৱী শৰ্মা তেখেতে একদম বান্দৰ টুপি নিচিনা পিন্ধি খোজকাঢ়িব যাবা ইমান ঠাণ্ডা কিয় যাম বাৰু নেযাওঁ মই দুৱাৰখন মুখতে বন্ধ কৰি দিছোঁ তাৰ নেক্সট ডে আকৌ শুই আছোঁ আকৌ ফোন আহিছে এটা ৰাতিপুৱা ইণ্টাৰকমত উঠাইছোঁ য়েছ হেল্ল' গুড মৰ্ণিং এগৰাকীয়ে কৈছে চ' গুড মৰ্ণিং কি হ'ল আজি শ্বুটিং আছে নহয় তোমাৰ উঠা আকৌ শ্বি ৱাজ অলছ' এ ছিংগাৰ মোৰ এনেকুৱা খং উঠিছে কৈছোঁ কোনে জগাব দিছিল তোমাক মই নিজে উঠিম নহয় মই সৰুৰ পৰা শ্বুটিং কৰিছোঁ থোৱা ফোন বুলি থাপকে থৈ দিলোঁ তাৰপিছত আৰু মৃদুলাবা আছিল মৃদুলাবাই কৈছে হেৰি অফ ময়ে কৈছিলোঁ জানা জগাই দিবলৈ তাৰপিছত সেইটো গ'ল সেইদিনাখন শেষ তাৰপিছত কোৱা হ'ল আৰু যে মোক প্লিজ তোমালোকে ডিষ্টাৰ্ব নকৰিবা মই নিজে উঠিম মোৰ শ্বুটিঙত তাৰপিছত তাৰ সেইদিনাখন চবেই ডিচাইড কৰিলে যে এনেকৈ তিনিবাৰমান হ'ল চাৰিদিনৰ দিনা মই মাজৰ এটা দিন পাহৰিছোঁ চাৰিদিনৰ দিনাখন তেনেকৈ মই জানো যে আজি কোনো মোক নজগায় এন আই ৱেক আপ অন মাই অ'ন মোৰ টাইম জানো মই আৰু 5টা বজাত আকৌ ফোন আহিছে এবাৰ শিৱ ঠাকুৰ আংকলৰ আণ্টি নিজৰা আণ্টিয়ে ফোন কৰিছে তোমাৰ ওচৰত বাৰু চাৰ্জাৰ এডাল আছে নেকি মই মানে কান্দি দিছোঁ মই মোক মোকে কিয় চবেই শুব নিদিয়ে চব চবেই শুৱে ধুনীয়াকৈ চবেই নিজৰ মতে উঠে আই এম দ্য অনলি ওৱান চবেই মোক খালি আহি আহি জগাব কিয় ভাবিলোঁ তাৰপিছত মই বিদ্যুতদাক গৈ ক'লোঁ মই বিদ্যুতদা চাওক না ৰাতিপুৱা মোকেই পাই নে চবেই জগাবলৈ তাৰপিছত বিদ্যুতদাই চবকে কৈছে খবৰদাৰ কোনো জাৰিফাক নজগাবি যেতিয়াই যিদিনাখন শ্বুটিং থাকিব আৰু আমিতো গোটেইবোৰ একেলগেই যাওঁ শ্বুটিঙত আৰু বিকজ একেটা পৰিয়ালৰ কাহিনী গতিকে আমি একেলগে থাকি ভালো লাগে লণ্ডনত চ' তেতিয়া আৰু ৰাতিপুৱা বিদ্যুতাই মোক জগায় চ' সেই কালচাৰটো আমি দুৱাৰত কণ্টিনিউ কৰিলোঁ দুৱাৰত সেইকাৰণে মই বিদ্যুতাই মোক জগায় মই চাহ একাপ দিওঁ নিজে চাহ খাওঁ উই গেট ৰেডি একজেক্টলি এট 7 o'clock উই আৰ ৰেডি ফৰ শ্বুট বা দুখন চিনেমাৰ কথাটো আপুনি ক'লে ইয়েছ অফ কোৰ্চ কথানদী আই শ্বুড ৰিলিজ এ বিকজ কথানদী তেওঁলোকেও ভবা নাছিল মানে ডিৰেক্টৰে প্ৰথম যদিও মোক স্ক্ৰিপ্টখন দিছিল চইচ দিছিল কেৰেক্টাৰ্ছৰ কিন্তু মই নেগেটিভ কেৰেক্টাৰটো কৰিম বুলি ক'লোঁ চ' তেতিয়া সেইখন চিনেমাটো যে মই নেগেটিভ কৰিম বুলি ক'লোঁ তেওঁ খুব ভাল পালে কৈছে মোৰ মনৰ ভিতৰৰ কথা আছিল আৰু বাট মোৰ ক'বলৈ অলপ বেয়া লাগিছিল যেনে জেনেৰেলি হিৰোইনবিলাকে চিফন শাৰী পিন্ধি ধুনীয়া হৈ থাকি ভাল পায় চ' ছাডেনলি ষ্টেপ মাদাৰ দাটো উইকেড ষ্টেপ মাদাৰ বেয়া ইমান বেয়া মাহিমাক এজনী হ'বলৈ বিচাৰিবা নিবিচাৰা আই ডিন নো চ' সেইটোৰ প্ৰিপেৰেশ্যনটো খুব ভাল লাগিলে যেতিয়া আমি ৱৰ্কশ্বপ কৰিছিলোঁ তাৰপিছত তাত গৈ আমি যেতিয়া শ্বুটিং কৰিলোঁ আৰু তেতিয়া বৰ মৰম লগা কাশবি সৰু আছিল কাশবি শৰ্মা অকণমানি তাইও আৰু মোৰ তেতিয়া ভাল লাগিছে যে মই যেতিয়া কাশবি নিচিনা বয়সতেই মই আহিছোঁ চিনেমাত আৰু সেই অকণমানিজনীয়ে ইমান ভাল এক্টিং কৰে বাট উই হেভ টু চি দেট যাতে সেই মৰমত যাতে তাই এক্টিংটো যাতে কৰাপ্ট হৈ নাযায় কাৰণ বহুতে চবেই মৰম কৰিব ন গতিকে শ্বি মাইট জাষ্ট ষ্টাৰ্ট এক্টিং ইনষ্টেড অফ ফিলিং বিকজ চিনেমা এতিয়া এক্টিঙৰ এনেকুৱা এটা এতিয়া ফেজ আহি গ'ল য'ত everyone has to feel and not act gotike kashvik moi dekhisu je she is a very superior actor actress hisabe mane khub talented swali so amar he scene tu asil aro jot moi dhekire khundibo lage aro moi bhaskarok agotiyake koithosu je bhaskar aji scene tu khub important aro moi nibisaru je okon manu artificiality jeta ahe so muru mane hetu karone concern mane throughout tu moi nijoke intoxicate koi rakhibologia hoisil for the character and mentally so মানে উইদাউট হেভিং এলকহল আই আই ইউজ টু ইনটক্সিকেট মাই চেল্ফ চ' মোৰ অনবৰতে মূৰটো ভাৰী হৈ থাকে এণ্ড মই মানে মোৰ বডিটো ভালকৈ থিয়ে হৈ নাথাকে আই এম অলৱেজ লাইক চুইঙিং বিকজ শ্বৰ্টছবিলাকৰ কাৰণে ইটোৰ পিছত সিটোৰ শ্বৰ্টছ আই নিড টু বি উইদিন দেট জ'ন এণ্ড ছিমিলাৰলি সেই ঢেঁকী খুন্দা চিনটোত মই কৈ থৈছিলোঁ উইথ দ্য পাৰ্মিশ্যন অফ দ্য ডিৰেক্টৰ মই অকণমান কাশবিক ভয় খুৱাম
and kajbiye jua dinor dhori tai muk dhoriboi besari pora nai je Zerifa ba actually kenekwa. So I was very rough with her and bhai bhalke kothan patu ki adbhut dhoronake react koru adbhut dhoronake sao mane mahimak junir mane sort of eta heri glimpse tai muk in normal life u pai thake kotike olob besari tai hongkusu kore kotike ekini bostu tu apo camera ta apo dhuneke what exactly I am. I am a moromial, moromkore. I should also act with her a bit. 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 I should লগে লগে মই কি কৰিলো সিয়বাহৰ কৰিলো খংত একদম খংসং কৰি সেটৰ পা উলা আহিলো এন কাশবিয়ে মুখ দেখি ভয় খাই গল ভাবিলে ওহো Zerifa বাই মান সিয়বাহৰ কৰে আৰু মানে তাই মাটিতে বহি আছে তো কাণ ঢেকি খুনাছিল মই বোলো এক বহি থাকিব দিয়া তাতে এ গপিলে আৰু তাৰছত এখন ব্লাংকেট আনি তাই গাত একদম এনেকে মিৰিয়াই থৈ তেখেনকে বহাই থৈ গুচি আহিছো and মানে তাই ধৰিব পৰা নাই বেছি কি হৈছে মোৰ বেয়াও লাগিছে ঠাণ্ডাখনত মানে একটু ঠাণ্ডা লগাব নোৱাৰি গতিকে আই টু কেয়ার অফ দ্যাট কিন্তু ভয়টো খোৱালো আৰু ভালকে ভয় খোৱালো হেদিনাখন তাৰপিছত খুব ভালকে ঢেকিয়ে খুন্দা সিনটো হৈ গ'ল নেক্সট ডে ভাস্কৰ আহি মোক কৈছে Zerifa আই এম সো সৰি টেকনিক্যাল ফল্ট আছিল তোমাৰ খং উঠিলে ন মইছো গুড লর্ড মই তোমাৰ পারমিশনৰে গুটেই ড্ৰামাটো কৰিলো আৰু তুমি মোক আহি সৰি কৰিলা কছো ৰিয়েলি তুমি মোক কৈ থৈছিলা ন ওহো আই থট ইউ ৱৰ ৰিয়েলি ভেৰি এংগ্ৰি মইছো নো নো মই কাজবিক ভয় খোৱাবলে কৰিলো তাৰপিছত যেতিয়া শ্বুটিং শেষ হ'ল আৰু যেতিয়া কাজবিক মৰম কৰিছো বা হেৰি এতিয়াহে কাজবিয়ে জানে যে একচুৱেলি দিছ ইজ Zerifa Zerifa বাবা তো গতিকে কথা নদী ইজ ভেৰি স্পেচিয়েল এগেইন কথাটো মই সোধো আপোনাক এইখিনি আপুনি কৈ থাকোঁতে মোৰ বস্তুটা সুধিবলৈ মন গৈছে যে আপুনি আজি ইমান বছৰৰ পৰা আপুনি কাম কৰি আছে এতিয়া আপুনি যিহেতু কথাটো মানে কলে যে কথা নদী কি ধৰণৰে আপুনি নিজকে প্ৰিপেয়াৰ কৰিছে সিনটোৰ কাৰণে হওক বা চিনেমাখনৰ কাৰণে হওক বা কেৰেক্টাৰটোৰ কাৰণে এজন এক্টৰে মেল হওক বা ফিমেল হওক তেওঁলোকে নিজক প্ৰিপেয়াৰ কেনেকৈ কৰিবলৈ দৰকাৰ মানে কিবা এখন ধৰক ফৰ Cinema, serial, anything. More preparation to hit to first my script con pai every time I read notun perspective pai thaku. Mane kitiya bai nuka hoy he scene to more alob sokur pani ulaise. Kon mane moi scene to pohute maybe more matu thuka thuki hoy gose. Kintu হেৰিত গৈ পেলাই ডিৰেক্টৰৰ পাৰ্সপেক্টিভটো একদম বেলেগ হ'ব পাৰে তেতিয়া গ'লে অ' ৱাও তেওঁচোন মুটকৈ মাচ বেটাৰ আইডিয়া এটা কৈছে গতিকে ফাৰ্ষ্ট অফ অল নিজে হেৰি ৰিজিডো হ'ব নালাগে ইউ শ্বুড বি ভেৰি অ'পেন টু আইডিয়াজ আৰু এট দ্য চেম টাইম সেই কেৰেক্টাৰটোৰ মনৰ যিটো স্থিতি বা হেৰি ইউ ন' ইফ দ্য কেৰেক্টাৰ হেজ এ টাৰ্বুলেঞ্চ in her life he turbulence to feel korbo paribo lagibo you know if I'm playing a say a cancer patient I need to feel it je egora ke cancer patient or monor bitot kiman aha thake kiman niraha thake teo logot ba teo lokor kotha bhabi pele moi teo lokok puto korbo na lage but I should know the characters you know state of mind ba if I'm playing a prostitute I might not experience that life kintu ma janibo laibo je egora ki prostitute or monor bitor heri to kenekwa hoy you know that that conflict or whatever or maybe she's very happy about it je she's a prostitute selling her body and she's earning eno ko hobo par ba maybe a politician who might have gray shades you know egora ki politician bhal ba beya boli na hoy egora ki politician or gray shades thakio par ba egora ki housewife you know teor monor bitor kotha kini ma buji pa bole chesta koribo laibo so I prepare it that way ar moi all of reference long jodi moi aji kotha notit character to korisu moi kono ba ta khonot korbat moi egora ki maybe lady he to react kora moi dekhisu the kind of the eyes you know he was to korbat ebar experience kori thoju so my eyes were very dangerous in kothanodi so I was like sort of khali soku gita aro I was not doing anything bodily it was only my eyes and I have seen that in a lady thik tene koi rag korute she is a very sweet girl radhika classical singer very vulnerable yet teo ano sahay kori pele you know সহায় কৰিব পৰা
courage to us. But duarot my reference belegopal is somebody who can ghor aru profession or majot can equi balance maintain kore. So real life characters ami reference is a lobo. Reference is a man was or a moy the real life both com the hisu. কিন্তু আপুনি তেতিয়াও হিমানে ধুনিয়া আছে আজিও মানে হমানে ধুনিয়া আছে মেইনটেইন কৰি ৰাখিছে কেনেকৈ বা এটো কথাটো কওঁ ৰিয়েলি এটা মানে মই বেয়া হৈ যাব লাগিছিল লিখি বলে না না মেইনটেইন কৰি ৰাখিছে কেনেকৈ এটো মানে কাৰণ কি মানুহে বহুত ধৰণৰ এক্সাৰসাইজ কৰে বা যোগা কৰে তো আপুনি কেনেকৈ কৰে মানে গুটিকে আই গিভ ইউ দ্য সিক্রেটস আজি মই নিজৰ সিক্রেটস দি দিলো যে ফার্স্ট অফ অল মাৰ কথা শুনিবা এভৰিওয়ান মায়ে যেনেকৈ কয় জি খাবলৈ কয় Please khaba without any nana. Okay. Aru exercise korato is most important. Exercise kori boi lage. At least exercise or logot eta somporko thaki boi lage. Itu yoga e hok ba itu amar ji hok yoga any kind of physical activity. Hetu and tar upori you know okoman skin care lage. Ar ghorot thoka bosture skin care koribo pora jay. You know doi gakhir bes ga mane doi beson. Beson, Nemo, but all these things, you know, hebre, scrub, hay, face pack, and I do everything very natural. And pani khub khabo lage. And you know, you should read very good books. Mane positive, positive, very motivational books. Boli ma kua nai exactly. They are called motivational kitab. All kind of books. Porhar logot somporko eta rakhibo lage. Aru always feel like a student. আজি মই যেতিয়া মোৰ মোৰ ছিনিয়ৰৰ ওচৰত যাওঁ আই এম এ জুনিয়ৰ ন' মেটাৰ ৱাট লাগি মই 2005ত আই ষ্টাৰ্টেড প্ৰেক্টিচিং ল কিন্তু এতিয়াও মই যেতিয়া মোৰ ছাৰৰ ওচৰত থাকোঁ আই এম লাইক আ ভেৰি নিউ জুনিয়ৰ যোনে কোৰ্ট জইন কৰিছে চ' ডেট কাইণ্ড অফ থিং ডেট মেক্স ইউ ফিল য়াং অলছ' ইউ ন' আৰু ইভেন এতিয়া স্কুল টিচাৰ্ছৰ লগত যেতিয়া আমি থাকোঁ বা আমাৰ কলেজৰ প্ৰফেচাৰ্ছসকলৰ লগত যেতিয়া আমি বহোঁ উই আৰ লাইক ষ্টুডেণ্টছ অনলি চ' সেই বয়স সেই ভাৱখিনি এৰি দিয়া নাই কাৰণে ইম'শ্যনছখিনি এৰি দিয়া নাই কাৰণে মে বি ইট ইজ নট কামিং টু মাই ফেচ এণ্ড আৰু নিজকে অৱশ্যে এৰি দিয়া নাই ইউ ন' চৰ্ট অফ যে এই এক্সাৰচাইজ কৰিব মন নাই শ্বুটিঙৰ আগত কৰি ল'ম আৰু থাক এইবিলাক নহয় শ্বুটিং কৰি আছোঁ বা নাই কৰা আইল বি ৱৰ্কিং আউট আইল বি ইন মাই হেৰি আৰু So feel very happy, positive. And it was like, "Sube be positive, be positive." But positive, be positive. Koi jodi bohot mano positive no hoy. Kino moi na, moi mene truly I am positive. Truly I want to be happy. Mor ghorkhonor bhitorot moi iman happy hoy thaku. Mane mor iman phuti lage nijor ghorkhon. Jiman dangor hok, jiman horu hok, doesn't matter. Nijor room to, nijor porha table khon, nijor bisona khon. Everything about your খিৰিকী বাহিৰত কেইটামান যদি মই প্লান্টেই ৰুইছোঁ থৈছোঁ সেইকেইটাও চাই হেপী হ'ব পাৰে এইটো এইখিনিতে মই কওঁ আমাৰ অফিচত মোৰ কালিগ এগৰাকীয়ে তাই কৈছে যে বাৰ কিন্তু ঘৰটো বৰ কিউট হয় মানে ইমান ধুনীয়াকৈ এইটোকে ঘৰটো ৰাখিছে সঁচাকৈ আপুনি মানে বাক সুধিবচোন ঘৰটো মানে মই বোলো ঠিক আছে বাকনো কি সুধিম ঘৰটো কেনেকৈ ৰাখিছে কিন্তু বা কিবা আইডিয়েলাইজ বা আইকন হিচাপে আপুনি মানে কি ভাবে যে চি যদি এনেই পৰিয়ালৰ ভিতৰত আইডল থাকিব পাৰে যেনেকৈ মোৰ আইতা মই আজো আইতাৰ কথা কৈছোঁ যে মোৰ ককাৰ মাক চ' তেখেতক যেতিয়া মই দেখিছোঁ আই হেভ চিন হাৰ বিং এ ভেৰি ভেৰি কনফিডেণ্ট লেডি খুব মৰমীয়াল চ' মোৰ মানে আইতাক দেখিলে আৰু মোৰ মোৰ মাৰ মাক যেতিয়া দেখোঁ ভেৰি বিউটিফুল বিউটিফুল মানে আউট অফ দ্য ৱৰ্ল্ড ধুনীয়া এগৰাকী লেডি খুব গ্ৰেচফুল তেওঁলোকৰ কথা যেতিয়া ভাবোঁ বা মোৰ মা দেউতাৰ মাক খুব মৰমীয়াল অনবৰতে খালী বাচা বাচা এনেকেই কৈ থাকে কিউট সৰু চাইজৰ এগৰাকী লেডি চ' তেওঁলোকক যেতিয়া দেখোঁ আই ফিল আই শ্বুড বি লাইক দেম ৱেন আই গ্ৰ' অল্ড আৰু মই বাৰু মোৰ মাৰ মাক দেখি নাপালোঁ ফটোতহে দেখিছোঁ কিন্তু মোৰ একদম আগৰ পৰা এটা ইচ্ছা হয় যে মানে মাই গ্ৰেচ এণ্ড হেৰি শ্বুড বি লাইক মাই আইতা মাৰ মাক নিচিনা হ'ব লাগে মৰমটো মোৰ দেউতাৰ মাকৰ নিচিনা হ'ব লাগে আৰু কনফিডেণ্ট শ্বুড বি লাইক মাই আজু আইতা ইউ ন' এণ্ড যদি মই মানে এটা গ্ৰেচ মেইনটেইন আৰু যদি ক'ব লাগে যে আই ৱণ্ট টু বি লাইক ৰাণী গায়ত্ৰী দেৱী আই ৱণ্ট টু বি লাইক ৰেখা আই ৱণ্ট টু বি লাইক ট্ৰুলি বিউটিফুল লাইক মধুবালা মে বি
So, মানে এওলুকৰ কথা ভাবো আৰু যেতিয়া when I think about actors who really inspire me, Meryl Streepক দেখা লগে লগে মনক লাগে what মানে what kind of performance মই কেট উইনস্লেটক from মানে টাইটানিকৰ টাইপৰ কেৰেক্টৰৰ পৰা যদি আমি ৰিডৰ বা অল আদৰ ফিল্মস চাও মই এনেক লাগে wish মই কেট উইনস্লেটৰ 1% যদি মই হেৰি টু পালো হেতেন মানে ট্যালেন্ট খিনি পালো হেতেন It can be Julia Roberts, okay. enigmatic. So, more a hokol more karne hangatik bisi inspiring, wow. and I really wish to be like them. Oh, wow. So, more karne kintu apuni hoy. Hi, thank you. Julia Roberts, Kate Winslet, Amagan already apuni hoy. Oho, makin karne to hoy. Thank you. Any upcoming projects? Upcoming project, I'm really waiting and very sad. It is taking a lot of time. Is Bhogakiri ki? Bhogakiri. Janu Borwa. Devor. Because Janu dar ekhon cinema mor karne utti important asil mor life or karne. Because this is one character mo Janu da koisu take. Je ek character to korar pisam so satisfied. Je mo ite retirement lo bolu mor apoti nai. Je yar pisot aru mo aru kiman khub pam. When I have reached the optimum level of happiness or satisfaction. While doing Bhogakiri ki aru cinema khon release no hol because ka andolonor somoy age age kora kotha asil and suddenly things became here tar pasot covid or lockdown hoi gol but it will be releasing very soon priyanka chopra production asil aru logota aru eta bombay based production house easterly entertainment so teo loke produce and moi co produce korisu cinema khon I tried aru co producing the film so teneko mane khub Com participation, jodiyo, but tothapiyo, I'm there as one of the producers, co-producers. So, gotike hey, aru moi cinema kon release hoa to khub ichha korisu because that will hekon cinema muke eta beleg eta lighter project koribo. And it's I won't say challenging hobdo to potokke use hoi jay ajikali jikono khetrote, but yes, it was challenging for me, and to work under the guidance of Janu Borwa. You know, nothing like it nothing. Because they are an institution or nisena. Mane, you go in the institution and come out as a seasoned actor. So, hey, euphoria to lo etiao asu, Bhogakiri ki. And aha korisu Bhogakiri ki sai bhal pabo. Bhal pabo de. As it is release of one, release your agon. Amar channel completely promotion kuru. Oh, so nice. But again, the moja sapna zonai dibo bisayisu. Amar AVP, amar mane duyeta podokhepa milu. Okay. Pratham tu hoise je ami eta category khulisu jun tu hoise talent directory apni jane sage je dhorok for example telephone number jodi lage kabar normally telephone directory ase jodi apna bhara ghor lage koi sweeter chao pare kintu amar ahomor karone ba northeast or talent or karone jodi apni bisari bole dhorok apni je nagaon le gol tat apunak 10 goraki dancer lage enuka dhoron ek directory nai dhorok apni lower assam or gol That doesn't thulia lagi. But guti akhomot iman bo talent ase. To teo loko sobe to sobo ke sini na pa apni thorak jene ke bhoga kirki kon kori se. Kiti ho sake thorak camera mana dorkar hoy kiti baheri. Kino ijono ijono phone kori bo laga hai bolle sasun to sini pa ne kumbazan bhal kumbazan heri. Kino heri pa be ami eta category arambo kori su. Jot hoy se talent director jot manu bore nijor details homo. Amak pothabo. Aro ami ke details kini tad upload kori. Website to আমি upload কৰি দিম আৰু যাক জি ধৰণৰ talent দৰকাৰ হয় বি dancer singer actor actress আপোনাৰ choreographer হওক আপোনাৰ cinematographer হওক জি হওক designer হওক makeup artist হওক যেনুকা হওক তেওঁলোকে তাতে এটুক upload কৰিলে হ'ব free of cost we will also promote it properly কেনুকা পাইছে কথাটো That's a very nice thing. In fact, tenekwa dhoronor eta platform lageo no hoy jano aru etia digital medium to iman strong hoy goise je manhe ijone ijonok tenekoi connect kore so definitely and teoluko eta hujuk pabo you know because nole kenekoi contact koribo that's I really appreciate that effort because etu AVP anor karone kori ase it is not for you but not for the team it is for all the talented people ji hokole exposure pua to khub provision and they deserve it teoluke definitely they should connect to ekinte mo koi do mane to raijok je amar ekinte apuni etia amar whatsapp number to pabo apnaloke ki koribo lage apnar naam apnar photograph aru apnar joto specialized jonto field te apnar specialized
ধরক সিঙ্গিং হোক ডান্সিং হোক কোরিওগ্রাফি হোক জাস্ট আপনি আমার আপনি আপনার ডিটেলস সমূহ আমার হোয়াটসঅ্যাপ করে দিব আমি আমার ওয়েবসাইটটোত এখানে আপলোড করে দিম তো যিসকলে বিচারে বোলে মোক ডান্সার লাগে দশগৰাকী তাতে যাব তাতে তেওঁলোকে সার্চ করব তো আপনার ডাইরেক্টলি কন্টেক্ট করব বহুতবুড়ে মোক কৈছে যে বোলে আমি ফোন নম্বর দিব নিবিচার একো অসুবিধা নাই আপনি একটা কাম করব আপনার ফেসবুক টুইটার বা ইনস্টাগ্রামের আইডি তো আমাকে দি দিব যাতে যদি আপনার কোনোবাই কন্টেক্ট করব বিচারে সেই আইডিট গুছি যাব গিয়ে পিছনে আপনার মেসেজ করে কন্টেক্ট করব সো ইট ইজ কমপ্লিটলি সেফ একো অসুবিধা নাই এই অকল রাইজর ভাবে আমি করছো যাতে আপনাদেরও কিনা একটা সুবিধা পায় আমার এভিপি তরফের লগতে যিমানবোৰ আমাৰ প্ৰডাকশ্যন ইউনিট আছে প্ৰডিউচাৰ্ছ আছে ডাইৰেক্টৰ্ছ আছে বা যিমানবোৰ এনেকুৱা ধৰণৰ কাম কৰে নট অনলি ফ্ৰম আসাম অসমৰ বাহিৰতো বহুত বহুত ধৰণৰ কাম মানে এনেকুৱা চলি থাকে তেওঁলোকেও বিচাৰে কিন্তু এনেকুৱা এটা ডাইৰেক্টৰী এটা দৰকাৰ সেইকাৰণে আমি এই পদক্ষেপ সো এটা কাম লগতে কেনাই এড মে বি আ সাজেশন আই ডোন্ট নো যেহেতু ফোন নাম্বার বা হেৰি বহুতে দিব নিবিচাৰিব পাৰে সো যদি ইনষ্টাগ্ৰাম হেণ্ডেল আছে বা ফেচবুক আছে তাত যদি তেওঁলোকে এটা সৰু ভিডিঅ' এটা কোনোবা যদি ঢুলীয়া ঢুলি বজাই পাৰফৰ্ম কৰিলে বা কোনোবা যদি নাচনি কোনোবা যদি এক্টৰ জাষ্ট এটা মনোলগ এটাই সৰু চাই কিবা এটা জাষ্ট আপলোড কৰি থৈ দিলে এটলিষ্ট গম পোৱা যাব অৰ এন ইন্ট্ৰডাকশ্যন এবাউট ইয়ৰ চেল্ফ যে মোৰ নাম অমুক মই ইউনো মই এক্টিং কৰিবলৈ ইচ্ছা কৰিছোঁ মে বি দুটা লাইন যদি তেওঁ কৈ দিয়ে আৰু সেইটো তেওঁলোকে নিজৰ ইনষ্টাগ্ৰামত আপলোড কৰি থৈ দিব পাৰে বা ফেচবুকত আপলোড কৰি থ'ব পাৰে তেতিয়া তেনেকৈ নহয় জানো তেতিয়া যোনে বিচাৰিব এটলিষ্ট দে উইল চি দেম যে অ'কে নাচনীগৰাকী এনেকুৱা শ্বি ইজ আ ক্লাছিকেল ডান্সাৰ মে বি শ্বি ইজ আ মডাৰ্ণ ডান্স কৰা কোনোবা গতিকে মে বি ডেট মেক থিংস মেক ইজিয়াৰ এণ্ড ডিজিটেল বায়ো এটা আপুনি বনাই পিনে আপলোড কৰি দিব জাষ্ট এটা ডিজিটেল বায়ো যোনটো ফিল্ডতে আপুনি স্পেচিয়েলাইজ হয় সেই ডিজিটেল বায়োটো যেতিয়া আপুনি আপলোড কৰি দিব নিজৰ এইটো কয় ইনষ্টাগ্ৰামক ছ'চিয়েল মিডিয়া প্লেটফৰ্ম আমাৰ খালি আপুনি কৰিব কি লাগে আপোনাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলটোৰ আইডিটো যেনেকৈ ধৰক www.facebook ওপৰত চাব তাৰ বাহিৰত আপোনাৰ নামটো বা যোনটো আইডি থাকে সেইটো আপোনাৰ থাকে সেই বস্তুটো আপুনি কপি কৰি আমাক পঠাই দিলেও তাৰ বাহিৰে আৰু বেলেগ একো দৰকাৰ নাই সেইটো আমি আপলোড কৰি দিম যাকে দৰকাৰ হয় আপোনাৰ সেই আইডিটোত গৈ পিনে আপোনাক কণ্টেক্ট কৰিব আৰু যিহেতু বায়ে ক'লে আপোনাৰ বায়'টো ডিজিটেল বায়' ভিডিঅ' বায়' এটা যদি আপুনি আপলোড কৰি থয় তেতিয়াহ'লে যিসকলে আপোনাক চাব বিচাৰিছে যিসকলে আপোনাক ধৰক এতিয়া আমাৰ লিষ্টত যেতিয়া আমি এইটো বস্তুটো আপ কৰি আছোঁ তো যেতিয়া লিষ্ট থাকিব আপোনাৰ লিষ্টত নাই বুলি ক'লেও 100 আৰ্টিষ্ট থাকিব এটা কেটেগৰীত আপোনাৰ দেৰ উইল বি মোৰ দেন 100 আৰ্টিষ্ট এণ্ড উই আৰ এক্সপেক্টিং ইট শ্বুড বি মোৰ দেন 100 ইট শ্বুড বি মোৰ দেন 1000 একচুৱেলি তো ইমানখিনি মানুহৰ মাজত তেওঁলোকে সবৰ লগতে কণ্টেক্ট কৰাই ইট মাইট নট বি পচিবল সো ইট ইজ অলৱেজ গুড যে আপুনি নিজৰ যদি এটা ডিজিটেল বায়ো আপুনি যদি আপলোড কৰিবলৈ অসুবিধা পায় আমাক পঠাই দিব আমি আপলোড কৰি দিম আপোনাৰ হৈ আপোনাৰ তাতে নামটো হৈ যাব আমি এটা ডিজিটেল বায়ো এটা পঠাই দিম কিন্তু খালি এনচিয়'ৰ কৰিব যে ভিডিঅ'টো আমি ইউটিউবত আপলোড কৰিম সো ভিডিঅ'টো আপোনাৰ কাৰো যাতে কপিৰাইট নাথাকে আৰু আপুনি নিজেও যাতে সেই ফটো ভিডিঅ'টো ফটো আপলোড কৰা নাই বা শ্বেয়াৰ কৰা নাই এনেকুৱা এটা দি দিব আমি আপলোড কৰি দিম চ' দেট আপোনাৰ বায়'টো ধুনীয়াকৈ মানুহে প্ৰডিউচাৰসকলে চাব পাৰে আৰু কেটেগৰী থাকিব ন যে এক্টৰ্ছ ডান্সাৰ্ছ মিউজিচিয়ান এনেকৈ কেটেগৰিজ থাকিব চ' ইট উইল বি লাইক ভেৰি ইজি মানে একদম পুৰা ক্লিয়াৰলি আছে আপোনাৰ কেটেগৰিজখিনি একো অসুবিধা নাই লগতে বা এইখিনিতে মই আৰু এটা কথা কওঁ যিহেতু আপোনালোক মই এইটো বিষয়লৈ কথা পাতিছোঁ আৰু প্ৰগ্ৰামৰ মানে এইটো শেষলৈও আহি পৰিছোঁ তো আপোনাৰ লগত এবাৰ মই কবিতাৰ বিষয়ে কথা পাতিছোঁ হয় তো কবিতা আমি ইয়াতে আৰু এটা ছেগমেণ্ট ৰাখিছোঁ নামটো হ'ল আকৌ কবিতা তো যাতে মানুহবোৰে নিজৰ কবিতাসমূহ আমালৈ পঠায় মানুহৰ বহুত চখ থাকে যে কবিতা হওক কবিতা লিখিম হেন তেন সেইটো লৈ আমি এটা সৰুকৈ ডিজিটেল প্লেটফৰ্ম আগবাঢ়িম বুলি ভাবিছোঁ তো তাৰ আগতে আমি সকলো ৰাইজক অনুৰোধ কৰিম আপোনালোকৰ যদি কিবা কবিতাসমূহ আছে আপোনালোকে আমাক এই মেইল আইডি আছে আৰু লগতে আমাৰ হোৱাটছএপ নম্বৰটোতো মই আগতে দিছোঁ আকৌ এবাৰ মই দি দিম সেই হোৱাটছএপ নম্বৰটো আৰু মেইল আইডি এইটো দুইটাৰ ভিতৰতে আপুনি আপোনাৰ কবিতাসমূহ পঠাই দিব পাৰে আৰু কবিতাখিনি কেনেকৈ পঠাব একদম চিম্পল যদি কাগজ আছে কাগজত লিখিব নিজে হাতে লিখা হ'লেও একো অসুবিধা নাই ফটো তুলিব হোৱাটছএপ কৰি দিব আৰু যদি বোলে আপুনি বোলে নহয় মই ভালদৰে পঠাওঁ তেতিয়াহ'লেও আপুনি মেইল কৰি দিব পাৰে ধৰক আপুনি মেইল কৰিব নাজানে হোৱাটছএপ কৰোঁ ফটো তুলিব হোৱাটছএপ কৰি দিব যদি আপুনি বিচাৰিছে পঠাবলৈ আৰু আপুনি নাজানে কেনেকৈ পঠাব আপোনাৰ ঘৰৰ ল'ৰা ছোৱালীকেইজনক ক'ব বা যোনে জানে সেনেকৈ পঠাবলৈ পঠাই দিব ক'ব আমি অতি আগ্ৰহেৰে ৰখি আছোঁ আপোনাৰ কবিতাসমূহ মানে এইটো পাব্লিছ কৰিবলৈ
লগতে আপোনাৰ নাম এটা ফটো আৰু আপোনাৰ জেগা আৰু আপোনাৰ কণ্টেক্ট ডিটেইলছো হোৱাটছএপত দিলেতো পাইয়ে যাম মেইল কৰিলে আপোনাৰ কণ্টেক্ট নম্বৰটো দি পঠাম সেইখিনিয়ে দৰকাৰ পিছে বা আপুনি সঁচাকৈ কওকচোন আজি কেনেকুৱা পালে আমাৰ ইয়াত আহি পিনে খুব ভাল লাগিলে আই এম ৰিয়েলি ফিলিং দেট ইটছ এ ভেৰি বিউটিফুল এনাৰ্জি দেট ইউ হেভ অল অফ ইউ দ্য টীম আৰু এ ভি পিয়ে যিখিনি কৰিব বিচাৰি আছে যেনেকৈ এতিয়া এই দুটা কথা কোৱা হ'লে এণ্ড দ্য কবিতা আকৌ কবিতা চ' এনেকৈ ইউ জাষ্ট ডু অল বিউটিফুল থিংছ এণ্ড ইনফেক্ট সেই গান মানুহে যেনেকৈ টিভিত খুব অসমীয়া গান চাই ভাল পায় নহয় চ' ইউ হেভ এ ছেগমেণ্ট দেট অলছ' মই এইটো চাইছোঁ ভাল লাগিছে চ' তেনেকৈ ভাল লাগে ইউ ন' আগতে বহুত আগতে মাই ফেভৰেট ছং বুলি এটা কৰিছিলোঁ য'ত মানে এজন এজন আৰ্টিষ্টৰ ইণ্টাৰভিউ লোৱা হয় এণ্ড তেওঁ নিজৰ ফেভৰেট ছংখিনি কয় চ' মে বি ইউ কেন ষ্টাৰ্ট ছামথিং অন দেট লাইন বিকজ অকণমান পুৰণি যেনেকৈ হয় তেনেকুৱা বস্তুবোৰ অকণমান কৰিলে ভাল লাগে সেইখিনিলৈ আমি বা একচুৱেলি আগবাঢ়িছোৱে খালি মই এতিয়ালৈকে মানে এপিছডটো ক'বলৈ বিচৰা নাছিলো কিন্তু আমি মানে এটা নাম দিছো হুৰিয়া কি ওকে তো আমাৰ এটা এবিপিৰ দুগৰাকী আছে এগৰাকী হ'ল স্মাইলি আৰু এগৰাকী হ'ল আপোনাৰ কুইনি তো দুইগৰাকী সেই প্ৰগ্ৰামটো আগবঢ়াই নিব তো সেই হুৰিয়া গীতত তাৰমানে কি আমি ভাবিছো দুটা ধৰণৰে কৰিম এটা আমি আৰ্টিষ্টবোৰক মাতিলো মাতি পিনে তেওঁলোকক সুধিলোঁ যে আপোনালোকৰ ফেভৰেট ফেভৰেট গান কি কিসমূহ আছে যেনেকৈ আজি আমাৰ প্ৰগ্ৰামটো যোনটো গৈ আছে ইয়াততো ৰাইজে কিমান ধুনীয়া ধুনীয়া দুই তিনিটা গীত চালেই তো তেওঁলোকেও ভাল পাইছে তো সেনেকৈ সেই হুৰিয়া গীততো আমি সেই কিছুমান নষ্টেলজিক হওক বা পুৰণা দিনৰ হওক বা নতুন গানবিলাক হওক যাৰ যি যি আছে সেইখিনি আমি আপলোড কৰি পিনে তেওঁলোকক দেখাম যাতে তেওঁলোকে প্ৰগ্ৰামটো চাই লগতে অকণমান গানখিনিও উপভোগ কৰে দুইটাই প্ৰগ্ৰাম একেলগে চাইমেলটেনিয়াছলি চলি থাকে সেইটো এটা আমি ভাবি থৈছোঁ বা Okay, that's nice. So all kind of my contents I can see. আৰু আমি মানে বিহাইণ্ড দ্য চিনো যেতিয়া কথা পাতিছোঁ আই কেন ৰিয়েলি ফিল দেট যথেষ্ট কণ্টেন্টচ আছে ইউ হেভ আ লট অফ আইডিয়াজ এণ্ড আই এম শ্বৰ এ ভি পি উইল গ' আ ভেৰি ভেৰি লং ৱে এণ্ড আই ৰিয়েলি উইছ দেট বিকজ যিসকলৰ আইডিয়াজ আছে তেওঁলোকে আনক এণ্টাৰটেইন কৰিবলৈ আগবাঢ়ি অহাটো বহুত ডাঙৰ কথা আৰু ইন এ পজিটিভ ৱে পজিটিভ ৱে এণ্ড গুড ভাইবছ মানে হেপ্পী হেপ্পী ফিলিংছ লৈ আপোনাক লগ পালে সঁচাকৈ এটা গুড ভাইবছ যোনখিনি কৈ আছে ন মই এইখিনি মাজত ভাবি আছিলো যে অ'কে মই কম বাক যে এইটো বস্তু কিন্তু সঁচাকৈ বা আপোনাক যেতিয়া লগ পাওঁ বা যেতিয়াই মই আপোনাৰ লগত কথা পাতোঁ এটা গুড ভাইবছ এটা অলৰেডি আহে মই লাষ্ট টাইমো যেতিয়া আপোনাৰ লগত অভাৰ দ্য ফোন মই আপোনাৰ কবিতাৰ কথাটো ভাবিছিলোঁ মানে কথাটো পাতি আছিলোঁ তেতিয়াও মোৰ এটা ভাইব এটা আহিছে যে কেতিয়াবা নহয় কেতিয়াবা এই বস্তুটো মই সোমামে আৰু তেতিয়াও মই আপোনাক কৈছিলোঁ নামটো আকৌ কবিতা বুলিয়ে ৰাখিম তাত তেতিয়া কনচেপ্টটো অলপ বেলেগ আছিল এইবাৰ অলছ চাম যে কেনেকুৱা ধৰণৰ কি কি ধৰণৰ কনচেপ্টটো যদি আনিব পাৰোঁ ঠিক আছে তো আপুনি কিন্তু আপুনি এইটোক এটলিষ্ট হেল্প কৰিব লাগিব এবছলিউটলি মই জানো আপুনি এটলিষ্ট ছাপৰ্ট কৰিব মই এইটো বহুত মানে মই মানে কনফিডেন্ট আই এম অলৱেজ দেৰ আই এম বা মানে নিজকে অফিচিয়েলি মই এটা কৈছোঁ যে আই এম পাৰ্ট অফ টীম এ ভি পি এণ্ড গতিকে খুব ভাল হওক আৰু ইনফেক্ট এনেকুৱা ক্ৰিয়েটিভ কাম হৈ থাকক আৰু আমি আমি সকলোৱে কৰি থাকিব লাগিব নহয় জানো চ' আপুনি যদি কিবা ভাবে কেতিয়াবা কণ্টেণ্ট চণ্টেণ্ট যদি চাজেশ্যনত আহে নহয় মোৰ লগে লগে হোৱাটছএপ কৰি দিওঁ একদম একদম বোলে এইটো কৰা আচ্ছা এতিয়া তেতিয়াহ'লে আমি অন কেমেৰা নকওঁ মনে মনে মই এটা কণ্টেণ্টৰ কথা ক'ম এণ্ড দেট উইল বি ভেৰি ইণ্টাৰেষ্টিং আই টেল ইউ আৰু আই এম শ্বৰ এ ভি পি যিসকল ভিউৱাৰ্ছ ছাবস্ক্ৰাইবাৰ্ছ থাকিব তেওঁলোকে সেই কণ্টেণ্টটো খুব এনজয় কৰিব দেট আই কেন প্ৰমিচ আৰু আমি অফ স্ক্ৰীন এইটো পাতিম এতিয়া অন হেৰি নাপাতো বিকজ দেটছ এ ছাৰপ্ৰাইজ ঠিক আছে তেতিয়াহ'লে ৰাইজ মই কণ্টেণ্টটোৰ বিষয়ে জানিবৰ কাৰণে এইখিনিতে মই আপোনাক কৈ দিওঁ যে আপুনি আমাৰ চেনেলসমূহ লাইক ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যেনেকৈ আমাৰ ছ'চিয়েল মিডিয়া পেজেছ আছে আপোনাৰ ফেচবুক টুইটাৰ ইনষ্টাগ্ৰাম ফ'ল' কৰিব লাইক কৰিব ছাজেশ্যনছ আপোনালোকে যি বিচাৰে প্লিজ ফিল ফ্ৰী টু শ্বেয়াৰ ইট উইথ আছ ছাজেশ্যনছ দিব তেতিয়াহে আমি আৰু আগবাঢ়ি যাবলৈ আমি মানে এইটো উৎসাহ এটা পাওঁ লগতে আমাৰ ৱেবছাইট theavp.in যেনেকৈ চাবলৈ নাপাহৰিব আমাৰ এটুকুৰা নিজৰ এপ আছে প্লে ষ্ট'ৰত যাব এপটো ডাউনলোড কৰিব আৰু অনেষ্টলি কৈছোঁ আপোনালোকৰ লগত আমি সদায় জড়িত হৈ থাকিব বিচাৰোঁ তো সেইকাৰণে এইখিনিতে কৈ দিওঁ theavp এছমিছ ভিজুৱেল পৰ্টেল একমাত্ৰ আপোনাৰ নিজৰ চেনেল তো এণ্টাৰটেইনমেণ্ট চেনেল ইয়েছ বা এইখিনিতে আমি আপোনাক ধন্যবাদ জনাইছো এভিপিলৈ অহাৰ বাবে আৰু আশা কৰিছো আগলৈও আপুনি আহিব আমাৰ এবছলিউটলি আৰু নতুন নতুন কিবা কিবি ইয়েছ ইয়েছ কথা লৈ আহিম ইয়েছ ইয়েছ চ' এইখিনিতে কৈ দিওঁ এভিপি
এসমিজ ভিজুয়াল পোর্টেল অসমৰ প্ৰথমটো এণ্টাৰটেইনমেণ্ট চেনেল থেংক ইউ জয় অসম জয় হিন্দ